নমস্কাৰ প্ৰিয় দৰ্শক ডি প্ৰাইম শোলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক এখন দেশৰ পৰিচয় তাত প্ৰকাশ পায় যাৰ যোগেদি এখন দেশৰ দেশবাসীয়ে জন্তুবোৰক আচৰণ কৰে যি আচৰণ কৰে সেই আচৰণৰ যোগেদি এখন দেশৰ পৰিচয় প্ৰকাশ পায় যদি বেয়া আচৰণ কৰে দেশখন বেয়া যদি ভাল আচৰণ কৰে দেশখন ভাল কিন্তু আজিৰ দিনটোত বা কালিৰ দিনটোত যি কিছুমান ভিডিঅ' আত্মপ্ৰকাশ কৰিছে সংবাদ মাধ্যম বা সোশ্যাল মিডিয়াত সেই ভিডিঅ'বোৰ কিন্তু শিহৰণকাৰী লুণ্ঠিত হৈছে এক প্ৰকাৰ মানৱতা তামিলনাডুৰ এটা ভিডিঅ'টোত এটা হাতী যিটো হাতী অসমৰ পৰা লৈ যোৱা হৈছিল আজি কিছু বছৰ আগতে হাতীটোক অকথ্য নিৰ্যাতন কৰা হৈছে এক নিৰ্লোভ জন্তু এক নিৰ্লোভ জীৱ যদিহে প্ৰতিবাদ কৰিব পাৰিলে হয় প্ৰতিবাদ কৰিলে হয় কিন্তু প্ৰতিবাদও কৰিব নোৱাৰে এখন পকাত হাতীটোক শিকলিৰে বান্ধি থোৱা হৈছে আৰু মাউত দুটাই অকথ্য নিৰ্যাতন চলাইছে মাৰিছে যিমান পাৰে মাৰিছে আৰু হাতীটোৱে যি আৰ্তনাদ কৰি উঠিছে সেই আৰ্তনাদত আমিও চিৎকাৰ কৰি উঠিছো প্ৰশ্ন হয় কেনেকৈ এসা মানুহে কেনেকৈ পাৰে সেই জন্তুবোৰক বা সেই হাতীটোক বা অকল এটাই নহয় বহু হাতীক তেনেদৰে তামিলনাডুৰ বিভিন্ন স্থানত অত্যাচাৰ কৰা হৈছে প্ৰশ্ন হয় কেনেকৈ পাৰিছে কেনেকৈ হেতুৱে ডাঙৰ প্ৰশ্ন প্ৰিয় দৰ্শক অসমৰ পৰা এই জয়মালা নামৰ হাতীটোৱে নহয় যিটো হাতীৰ ভিডিঅ' আহিছে অসমৰ পৰা হাজাৰৰ সংখ্যাত হাতী তেনেধৰণে ওলাই যায় হাতীৰ সৰবৰাহ হয় আৰু সেই হাতীবোৰ পাই গৈ সেই তামিলনাডুৰ মন্দিৰসমূহত আৰু হাতীবোৰৰ এক ব্যৱসায় তাত চলে যাৰ ফলস্বৰূপে অসমৰ পৰা হাতীবোৰ তালৈ যায় এই বিষয়ে কথা পাতিম আমি যিসকল আমাৰ হয়তো আজি অতিথি সংযুক্ত হৈ আছে সকলোৱে ইয়াৰ বিৰোধিতা কৰিছে ইয়াৰ সমৰ্থন কৰাটো কোনো প্ৰশ্নই নুঠে সকলোৱে বিৰোধিতা কৰিছে অসমৰ হাতীটো অসমৰ হেতু গুৰুত্বপূৰ্ণ নহয় জৰে হাতী নহওক কেনেকৈ এনেধৰণৰ অত্যাচাৰ কৰিব এতিয়া বহুতৰ দাবী উত্থাপন কৰিছে সেই হাতীবোৰ যাতে অসমলৈ ঘূৰাই আনা হওক শীঘ্ৰে ঘূৰাই আনা হওক জয়মালাই নহয় অন্যান্য হাতীবোৰকো যাতে অসমলৈ ঘূৰাই আনা হওক কাৰণ সেই হাতীবোৰে অসমৰ প্ৰাকৃতিক পৰিৱেশত জন্ম হৈছিল অসমৰ প্ৰাকৃতিক পৰিৱেশত ডাঙৰ হৈছিল কিন্তু হঠাৎ তামিলনাডুলৈ স্থানান্তৰ কৰা হ'ল আমি এটা নিউজ প্ৰস্তুত কৰিছিলোঁ কালি সেই নিউজটোৰ কি অংশ প্ৰিয় দৰ্শক দেখুৱাই ল'ব বিচাৰিছোঁ তাৰ পিছত আমি আলোচনালৈ আগবাঢ়িম কি পৰিস্থিতিত সেই হাতীবোৰ তামিলনাডুলৈ যায় কিন্তু এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ আমাৰ এই বাতৰিটো তামিলনাডুত কান্দিছে অসমৰ জয়মালাৰ ওপৰত চলিছে নিৰ্দয় অত্যাচাৰ কাৰ ভুলৰ বলি হ'ল নিৰীহ জয়মালা মন্দিৰলৈ লাগে বুলি কোৱাৰ কাৰণে আমি সেই হাতী তেখেতৰ হেৰিক চঞ্জাই দিলোঁ সেইবিলাকক পণ্ডিতক অসমৰ এটি পোহনীয়া হাতী জয়মালাই এতিয়া মৃত্যুখাতৰ আৰ্তনাদেৰে কঁপাই তুলিছে দেশ ভাইৰেল হৈছে জয়মালাৰ ওপৰত চলা আক্ৰমণৰ দৃশ্য পিছে এয়া কোনো নতুন দৃশ্য নহয় ছ'চিয়েল মিডিয়াত এবছৰৰ আগৰ পৰা ভাইৰেল হৈছে জয়মালাৰ ওপৰত চলা এই অত্যাচাৰৰ দৃশ্য পেটাৰ দাবী প্ৰায় প্ৰতিদিনেই এইদৰে মাওতে চলাই অত্যাচাৰ গছত বান্ধি কোনোবাই নিৰ্মমভাৱে লাঠিৰে কোবায় লুৰ খুটাত শিকলিৰে বান্ধি কোনোবাই হাতত চেপেনা লৈ জয়মালাৰ গাৰ ছালৰ ওপৰত চলাই অত্যাচাৰ কংক্ৰিটৰ মজিয়াত ৰখাৰ বাবে বিষত আত্ৰাহি সৰিছে জয়মালাই মাটিত থাকি অভ্যস্ত হোৱা হাতীক পকা মজিয়াই নোখোজে কিন্তু জয়মালাৰ দুখ বুজিবলৈ কোনো নাই এটা টুইটত ৩৪ বছৰীয়া জয়মালাৰ প্ৰসংগ পুনৰ চৰ্চিত হৈ পৰাৰ পিছতেই বিষয়টোক লৈ পুনৰ এবাৰ উৎসাহ হৈ উঠিছে পেটা জয়মালাক ঘূৰাই আনিবলৈ দাবী তুলিছে প্ৰকৃতি সচেতন এইগৰাকী তেজপুৰৰ RTI কৰ্মীও অতি নিৰ্মমভাৱে অত্যাচাৰ কৰিছে আমি মাননীয় মুখ্যমন্ত্ৰী তথা বন মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিছোঁ যে হাতীটো তামিলনাডুৰ পৰা অতি সোনকালে ঘূৰাই অনাৰ ব্যৱস্থা কৰক পিছে কোনে বেচিছিল জয়মালাক ২০০৮ চনত হাতীটোক বহিৰাজ্যৰ পৰা অহা এদল মানুহৰ হাতত তুলি দিছিল তিতাবৰৰ অৰ্ণপূৰ্ণ গাঁৱৰ মোহন চুতীয়া নামৰ এইজন লোকে বিনিময়ত লৈছিল ২.৫ লাখ টকা পইচা নালাগে বুলি কৈছিলোঁ মই পঢ়িলাম নাই লগ বুলি কৈ পেলাই পইচা ২.৫ লাখমান টকা দিলে হাতীটোক বেচাৰ সময়ত কাৰ হাতত তুলি দিছিল একো ভূ-ভাই হেনো ৰখা নাছিল মোহন চুতীয়াই ৰখা নাছিল একো নথি পত্ৰ নাছিল কোনো ৩মহীয়া ৬মহীয়া চুক্তি মন্দিৰৰ বুলি কোৱাৰ কাৰণেহে মই হাতী বিকি দি দিলোঁ মই ৩ মাহ নাই একেবাৰে মন্দিৰলৈ দিয়ে দিলোঁ আৰু মই চুক্তিত তেনেকুৱা হেৰি কৰা নাই কি কৰি নিয়ে কেনেকৈ নিয়ে মই সেইবিলাক একো মোৰ হেৰি লগত নাই পিছে চৰকাৰী তথ্যটো লৈছে বেলেগ কথা
প্ৰিয় দৰ্শক, সেয়া আছিল আমাৰ বাতৰি। আমি এতিয়া আলোচনাৰ মাজলৈ আগবাঢ়িম। আমাৰ সৈতে সংযুক্ত হৈ আছে দিলীপ নাথ, RTI কৰ্মী, আৰু তেওঁৰ প্ৰচেষ্টাতে এই বহুখিনি তথ্য আমাৰ হাতত আহি পৰিছে। আমাৰ সৈতে সংযুক্ত হৈ আছে মুবিনা আখতাৰ, পৰিৱেশ কৰ্মী। আমাৰ সৈতে কাজিৰঙাৰ পৰা সংযুক্ত হৈছে দিব্যজ্যোতি শইকীয়া, প্ৰকৃতিপ্ৰেমী। মই পোনে দিলীপ নাথ ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাব বিচাৰিম। ইতিমধ্যে আপুনি বাতৰিটো দেখিলেই, কালিৰ পৰা অসমত এই বাতৰিটো চৰ্চা হৈছে। সকলোৱে দাবী উত্থাপন কৰিছে হাতীটোক ঘূৰাই লৈ আনিব লাগে। এতিয়া মোৰ প্ৰশ্নটো আপোনালৈ হৈছে, এয়া আজিৰ কথা নহয়, কেৱল জয়মালাই নহয়, আমি খবৰ পাইছোঁ অন্য বহু হাতী দক্ষিণাত্য ৰাজ্যখনৰ এই মন্দিৰসমূহত আবদ্ধ হৈ আছে আৰু অকথ্য নিৰ্যাতনৰ বলি হৈছে। জয়মালাৰ আমাৰ ভিডিঅ' আমাৰ সন্মুখলৈ আহিলে সকলোৱে দুখ প্ৰকাশ কৰিছে, ক্ষোভিত হৈছে, কেনেকৈ পাৰিছে। এতিয়া কথাটো হয়, এই যি ৰেকেটটো আমাক বুজাই দিয়ক, কেনেকৈ হাতীবোৰ তালৈ যায়, কিমান হাতী গৈছে, কিমান চনৰ পৰা এই ৰেকেটটো চলি আহিছে। আমাৰ দেশৰ যি আইন আছে, ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট আছে, অন্যান্য আইনবোৰ আছে, এই আইনবোৰৰ যি সুৰুঙা, কিবোৰ সুৰুঙা ব্যৱহাৰ কৰি এছাম অসাধু লোকে এই ধৰণৰ ব্যৱসায় চলাইছে, আমাক বুজাওক। আচলতে এই বন আইনখন ইমান কঠোৰ যে ইমান কঠোৰ আইনখন অসম চৰকাৰৰ বিশেষকৈ বন বিভাগ নামৰ বিভাগটোৱে যে ভৰিৰে মোহাৰি কেৱল ধনৰ লেনদেনৰ কাৰণে অসমৰ পৰা হাতীসমূহ বাহিৰত বিক্ৰী কৰি আছে। ই বিক্ৰী নথি পত্ৰত প্ৰমাণ কৰে তেওঁলোকে এটা হাতী 3 মাহৰ কাৰণে মন্দিৰ ভ্ৰমণৰ কাৰণে প্ৰেৰণ কৰা হৈছে। যিহেতু বন আইনখনত এই কথাটো উল্লেখ কৰিছিল যে কোনো এখন ৰাজ্যৰ পৰা বেলেগ এখন ৰাজ্যলৈ হাতী যাব নোৱাৰে, বা বেলেগ এখন জিলাৰ পৰা বেলেগ এখন জিলালৈও হাতী যাব নোৱাৰে অনুমতি অবিহনে। তেতিয়া বন বিভাগৰ বিষয়াসকলে বাহিৰৰ পৰা যিসকল মানুহ আহে হাতী কিনা বেচা কৰিবৰ কাৰণে, তেওঁলোকে বহু কোটি টকাৰ এটা লেনদেন হয়। প্ৰকৃত হাতীৰ মালিকগৰাকীক আচলতে হাতীটো নিবৰ কাৰণে 3 লাখ বা 3.5 লাখ টকা হাতীটো দাম দৰ কৰে। কিন্তু ইয়াৰ মাজত DFO, প্ৰায় DFO নহয়, যিসকল DFO বিশেষকৈ হাতী যিকেইখন ডিষ্ট্ৰিক্টৰ পৰা গৈছে, যেনে ধৰক আপোনাক মই কৈছোঁ ডুমডুমা, নগাঁও, ডিগবৈ, গোলাঘাট, তিনিচুকীয়া, শিৱসাগৰ, ধেমাজি, লখিমপুৰ, শোণিতপুৰ, কামৰূপ, এই 2003 পৰা 2018লৈকে আপোনাৰ 355টা হাতী বাহিৰত বিক্ৰী কৰিছে। অসমৰ পৰা 355টা আপোনাৰ 2003 পৰা 2018লৈকে, 18 পিছত আৰু আছে মুঠ ধৰক আপুনি 800তকৈ বেছি হাতী 2003ৰ আগত আৰু 2021 হাতীবোৰ তামিলনাডুলৈ গৈছে নে? নহয়, চাওক, তামিলনাডু বুলি নহয়, তামিলনাডু, কেৰেলা, কৰ্ণাটক, আপোনাৰ বিহাৰ, উৰিষ্যা, এইবিলাকলৈ হাতীবোৰ যায়। এই উদ্দেশ্য ধৰ্মীয় কাৰণটো হ'ল ধৰ্মীয় নহয়, আচলতে ব্যৱসায়। এতিয়া ক'লে বেয়া লাগে যে হাতীৰ নামত বাহিৰত মন্দিৰ বুলি কৈ এটা ডাঙৰ ব্যৱসায় চলাই থাকে। তাত মানে গণেশক বহুত পূজা কৰে, হাতীটোৱে বাহিৰত গৈ সুৰডাল এনেকৈ দাঙি দিলে যিটো মন্দিৰৰ নামত হাতীটো থাকে, সেই মন্দিৰ কমিটিয়ে হাজাৰ টকা দৈনিক ইনকাম কৰে। এই টকাটোৰে হাতীটোক মানে কি কৰে, যিমান দিন হাতীটো ভালকৈ আছে তাক মানে হাতীটোক ৰাখিব। যেতিয়া হাতীটো ক্ৰমান্বয়ে বুঢ়া হৈ আহিব, ঠিক তেতিয়া শাস্তি দি পেলাই তাক মাৰিবলৈ চেষ্টা কৰে, কাৰণ তাৰ পৰা কোনো ইনকাম নহয়, যাৰ কাৰণে তাক মাৰিবলৈ চেষ্টা কৰি থাকে। এইটো মহাপাপ। মন্দিৰৰ নামত হাতীটো নি পেলাই যিটো টৰ্চাৰ কৰে, এইটো আচলতে মহাপাপ, মন্দিৰৰ নামত পাপ কৰা হৈছে। এই ক্ষেত্ৰত কিন্তু মই অসমৰ বন বিভাগৰ বিষয়া কৰ্মচাৰীসকলক প্ৰথমতে দোষাৰোপ কৰিম। এইকাৰণে দোষাৰোপ কৰিম যে বন আইনখনত কোৱা আছে যে হাতী বা অন্য জীৱ জন্তু বাহিৰৰ দেশত বা বাহিৰৰ ৰাজ্যত বিক্ৰী কৰিবও নোৱাৰে। তেওঁলোকে আইনখন এনেকুৱাকৈ 2 নম্বৰীকৈ বনাই লয়। কথা কওক, বিক্ৰীও কৰিব নোৱাৰে, লিজতো দিব নোৱাৰে। আৰু যদিও দিছে, আপুনি চাওক, এই যেতিয়া লিজৰ এই কাগজ পত্ৰবোৰৰ কোনো অৰ্থ নাই। এটা হাতী, মই এটা উদাহৰণ দিলোঁ, জয়মালাৰ কথাই ক'লোঁ। এই হাতীটো 2008ত গৈছিল, এইটো পাৰ্মিট নাম্বাৰ 2008ত গৈছিলে, আপোনাৰ 29/7/2008ত এইটো TP আৰু পাৰ্মিট দিছিলে। যদিহে অন্য ৰাজ্যলৈ যাব নোৱাৰে, টিপি কেনেকৈ, ট্ৰানজিট পাৰ্মিট কেনেকৈ ইছ্যু? তাত দেখুৱাই দিলে মন্দিৰ ভ্ৰমণ 3 মাহৰ কাৰণে যাব, মন্দিৰ ভ্ৰমণৰ পৰা 3 মাহৰ পিছত ঘূৰি আহিব। 3 মাহৰ কাৰণে অনুমতি আছে মন্দিৰ ভ্ৰমণৰ কাৰণে। এতিয়া কথাটো হ'ল, আপুনি চাব, যদি 3 মাহৰ কাৰণে দিছে, এই প্ৰধান মুখ্য বন সংৰক্ষক যিটো কাৰ্যালয় পাঞ্জাৱৰীত আছে, তাত IFS অফিচাৰ বহিবলৈ ঠাই নাই। ইমান IFS অফিচাৰ, IFS মানে ইণ্ডিয়ান ফৰেষ্ট। তেওঁলোকে এই কাগজখন যদি চাইছিলে যে এই হাতীটো আমি 3 মাহৰ কাৰণে পঠাইছিলোঁ, 2008ত 3 মাহ পাৰ হৈ গ'ল, 13 বছৰ পাৰ হোৱাৰ পিছত IFS বিষয়াসকলে কি কৰিছে? তেওঁলোককতো নথি পত্ৰ চাবলৈকে আজি অসম চৰকাৰ হওক, ভাৰত চৰকাৰ হওক, লাখ টকা। আৰু মালিকজন অৱগত নহয় নেকি? এতিয়া তেখেতে কৈছে মই নাজানো, মই মন্দিৰক বেচিছোঁ বুলি। মই ভাবোঁ যে অসমৰ প্ৰতিজন হাতীৰ মালিক প্ৰথমতে জগৰীয়া, কাৰণ তেওঁলোকে জানে যদি তেওঁৰ হাতীটো 3 মাহৰ কাৰণে দিয়া হৈছিল, তেওঁ কৈছে মই 3 মাহৰ কাৰণে দিছিলোঁ, আকৌ ঘূৰাই অনাৰ কথা। যদি অনা নাই, তেতিয়াহ'লে বন বিভাগৰ ওপৰত তেওঁ কিয় কেছ কৰা নাই? হাতীৰ মালিকসকলে কিয় বন বিভাগৰ ওপৰত, আদালতৰ ওপৰত গোচৰ তৰা নাই? যে এই ঘটনাটোত কিন্তু হাতীৰ মালিকসকল, লগতে বন বিভাগৰ বিষয়া কৰ্মচাৰী আৰু যি ডিভিজনৰ পৰা হাতী গৈছে, সেই ডিভিজনৰ DFO সকলৰ লগত বহুত টকাৰ লেনদেন হয়। হাতীৰ মালিকটোৱে আচলতে হাতীটোৰ নামত 2 লাখ 2.5 লাখ টকা পায়। তেওঁলোকৰ মাজত গোপন বুজাবুজিৰে প্ৰধান মুখ্য বন সংৰক্ষকৰ পৰা বুলি যিটো ৱাইল্ড লাইফ ডিপাৰ্টমেণ্ট আছে, সেই ডিপাৰ্টমেণ্টৰ আপুনি জগৰীয়া কৰিছে, ৱাইল্ড লাইফ ডিপাৰ্টমেণ্টক জগৰীয়া কৰিছে। প্ৰিয় দৰ্শক, আজি গণেশ চতুৰ্থী আৰু ভাৰতবৰ্ষত
পৰম্পৰাগতভাৱে হাতী এক পূজ্য জন্তু গৰু যেনেকৈ পূজ্য এক জন্তু হাতীও এক পূজ্য জন্তু হাতীক সন্মান কৰা হয় হাতী দেখিলে সকলোৱে মূৰ দুৱায় কিন্তু আমি দেখা পাইছে তামিলনাডুত এটা মন্দিৰত অসমৰ পৰা হাতী লৈ গৈ এনে ধৰণৰ অকথ্য নিৰ্যাতন চলোৱা হৈছে হাতীটো আৰ্তনাদ কৰিছে চাব নোৱাৰে এক দৃশ্য মই মুবিনা আখতাৰ আপোনাৰ ওচৰলৈ আহিব বিচাৰিম আপোনাৰ কি প্ৰতিক্ৰিয়া সঁচাকৈ ক্ষোভিত হৈছে অসমৰ ৰাইজ দুখ লাগিছে মই পুনৰ কৈছোঁ হাতীটো অসমৰ নে ক'ৰ সেইটোতকৈ যিকোনো হাতীয়ে জোৰে হওক এনে ধৰণৰ অত্যাচাৰ কৰিব নালাগে বা যিকোনো জন্তুকে অত্যাচাৰ কৰিব নালাগে এই বৃহৎ যি এক প্ৰক্ৰিয়া চলি আছে বৃহৎ এটা কেলেংকাৰী চলি আছে আমি শুনি আছিলোঁ গৰুৰ সৰবৰাহ হয় এনেধৰণে হাতীৰ সৰবৰাহ হ'বলৈ আৰম্ভ হৈছে বা 96ৰ পৰা হৈ আছে বহুত নতুন কথা কিন্তু হাতীৰ সৰবৰাহটো আপোনাৰ আজি প্ৰায় 3টা দশক খবৰ হ'লহি এইটো চলিয়ে আছে আৰু অসমৰ হাতীৰ টাৰ্গেট অসমৰ হাতী আৰু বিশেষকৈ জয়মালাৰ কথাটো যেতিয়া আহিল এটোতো সকলোৰে গা শিয়ৰি উঠা দৃশ্য দেখিছে কিন্তু ইয়াৰ আগতেও আমি দেখা পাইছোঁ যে তেখেতে যিটো কথা অলপ আগতে ক'লে যে হাতীবোৰ যেতিয়া বুঢ়া হয় তেতিয়া সিহঁতক আচলতে মাৰি পেলাবৰ কাৰণেই চেষ্টা কৰে কাৰণ সিহঁতি বুজা হৈ পৰে সিহঁতে সেই সময়ত এনেকুৱা কথাও শুনা পাইছোঁ যে হাতীয়ে খাবলৈ তাক টৰ্চাৰ কৰা হয় তাৰপিছত তাক খাবলৈ পানী নিদিয়ে কেনেকুৱা লোমহৰ্ষক কথা এইবোৰ ভাবিব নোৱাৰা কথা নিদিয়ে মানে হাতীটো নিদিয়ে মানে তাৰপিছত হাতীটো তেনেকৈ আচলতে মৰক এনেকুৱা ধৰণৰ হয় গতিকে এই যে ব্যৱসায়িক লেনদেনৰ স্বাৰ্থত আপুনি ক'লে ইমান এটা পূজ্য জন্তু আমাৰ হেৰিটেজ স্পিচিজ হয় ভাৰতবৰ্ষৰ হাতী আমি প্ৰত্যেকটো কথাতে আমি গণেশৰে পূজাৰে আৰম্ভ কৰোঁ সকলো পূজা গতিকে সেই অৱস্থাত আজি হাতীৰ ওপৰত যিটো এটা অকথ্য নিৰ্যাতন মানে এইটো এটা ভিডিঅ' আমি দেখিছোঁ এনেকুৱা বহু মানে মই ভাবোঁ যে জয়মালাৰ অকথিত কাহিনী আমি যিসকলে খবৰ ৰাখে তেওঁলোকে নিশ্চয় জানে গতিকে এই কথাটোৱে সকলোৰে হৃদয় কঁপাই গৈছে কিন্তু এই কথাটোৰ উচিলাতে আজি কিছু কথা আমি ক'বলৈ ইয়াত এটা আচলতে সুযোগ পাইছোঁ এই কথাটো হ'ল যে 1996ত আপোনাৰ 1996 চনত সুপ্ৰিম কোৰ্টে যেতিয়া ইলিগেল ফেলিং অফ ট্ৰিজ আমাৰ যেতিয়া বন্ধ হ'ল মানে গছ কটাত যেতিয়া নিষেধাজ্ঞা জাৰি কৰিলে তেতিয়া মানে আমাৰ ইয়াত থকা আপোনাৰ হাতীৰ মালিকবোৰ দে বিকেম পেনিকি যে আমি এতিয়া হাতীবোৰ কাম নোহোৱা হ'ল নিবনুৱা হ'ল সিহঁতক কি কৰিম মানে গছৰ ডালবোৰ লৈ আহিবলৈ কামবোৰ তেওঁ অসমত হওক নাগালেণ্ডত হওক মেঘালয়ত হওক অৰুণাচলত হওক বিশেষকৈ এইকেইখন ৰাজ্যত তেতিয়া মানে এই চক্ৰটোৰ আৰম্ভণি সেই সময়ৰ পৰাই আৰু তেতিয়াই কি হৈছে যে এই যে 3 মাহৰ কাৰণে ৰিলিজিয়াছ পাৰপাজত কাৰণ আমাৰ যিখন বন্যপ্ৰাণী যিখন আমাৰ সুৰক্ষা আইন 72 চনৰ সেইখন ইমান কটকটীয়া কিন্তু তাৰ মাজতো এটা সুৰুঙা উলিয়ালে যে হয় ৰিলিজিয়াছ পাৰপাজত আমি 3 মাহৰ কাৰণে আমি কোনোবা মন্দিৰে আমাক বিচাৰিলে আমি দিব পাৰোঁ 3 মাহৰ পাছত ঘূৰি আহিব বা 6 মাহৰ এনেকুৱা ধৰণৰ গতিকে সেই উচিলাত কি কৰে ইয়াৰ পৰা ধৰি লওক তামিলনাডুৰ মন্দিৰলৈ যাব কিন্তু প্ৰথমতে মন্দিৰটোক মানে মন্দিৰলৈ মানে হাতীটোক কি কৰে যে আৰু ঘূৰাই অনাৰ কেতিয়াও মানে নিবিচাৰে মালিক পক্ষই নিবিচাৰে গ'ল তাৰমানে গ'ল কি হ'ল ইয়াৰ পৰা নি পেলাই প্ৰথমতে বিহাৰ পুৱাই বিহাৰৰ সোণপুৰ মেলা বা তেনেকুৱা ধৰণৰ মেলাত হাতী বিক্ৰী হয় সেইটো পাৰ্মানেণ্টলি বিক্ৰী কৰি দিয়ে মানে অসমৰ পৰা বিহাৰলৈ যাব বিহাৰত তেনে ধৰণৰ মেলা হয় সেই মেলাটো অবৈধ হ'ব গ'ল সি আৰু কেতিয়াও ঘূৰি অহা নাই এই যে 96 চনৰ পৰা এইটো ৱাইল্ড লাইফ ক্ৰাইম কণ্ট্ৰল ব্যুৰোৱে বোধহয় এটা ৰিপৰ্ট এটা আছিল বোধহয় 2019 লৈকে অসমৰ পৰা তেনেকৈ 1100 হাতী গৈছিল প্ৰিয় দৰ্শক 1100 হাতী অসমৰ পৰা গৈছে 1996 চনলৈকে সেই হাতী কিন্তু কোনো ঘূৰি অহা নাই অনা হোৱা নাই আটাইতকৈ ডাঙৰ কথা হাতীৰ মালিকে বহু সময়ত কাৰণ তেওঁতো পইচাটোৰ ভাগ পাই তেওঁ মনে মনে থাকিল কিন্তু তেওঁতো সেই 3 মাহৰ কাৰণেহে দিয়া হৈছিল তেওঁলোকৰ ওপৰত কোনো একশ্যন হোৱা নাই এতিয়া আচলতে এই মালিকজনক আমি দেখিছোঁ তেওঁক আমি যেতিয়া সুধিব গৈছোঁ আচলতে তেওঁৰ ওপৰত এটা একশ্যন হ'ব লাগে যে তেওঁ কেনেকৈ 2.5 লাখ টকা পালে তেওঁকতো বিক্ৰী কৰিবলৈ হাতীটো দিয়া নাছিল তেওঁ কিয় হাতীটো বিক্ৰী কৰিছিল তাত বিক্ৰী কৰাৰ কথা অনুমতি আছিল জানো আৰু যে যিসকল তেওঁ কোৱাৰ দৰে যিটো ডিভিজনৰ পৰা গৈছিল সেই ডিভিজনটোৰ তেওঁতো ৰেকৰ্ড থাকিব যে অমুক মাহৰ ভিতৰত বা অমুক দিনৰ ইমানখিনি দিনৰ ভিতৰত ঘূৰি আহিব লাগিছিল বিহাৰলৈ গৈছে ঘূৰি অহা নাই কিয় অহা নাই সেই হাতীটো সেইটো খবৰ কিয় বন বিভাগে ৰখা নাই যে এই যে হাতী আমাৰ নিত্য আজি অলপ দিনৰ আগত আমি এইটো লৈ পেলাই আৰু হুলস্থুল হৈছিল অৰুণাচলৰ পৰা নিয়া হাতীকেইটা লৈ তাৰ আগতো যোৱা বছৰ এনেকুৱা হৈছিল গতিকে যে হাতীৰ যে বহিগমনটো ৰোধ হোৱা নাই এই যে বৃহৎ এখন ডাঙৰ এটা নেক্সাছ আছে এখন বজাৰ আছে হাতীৰ গতিকে এই কথাবোৰ আচলতে এই জয়মালাৰ এই কাহিনীটো আচলতে অৱকাশ দিছে জয়মালাই সকলোকে সচেতন কৰাৰ অৱকাশ দিছে আৰু জয়মালাই
এক স্যাক্ৰিফাইস কৰিছে যাতে হাতীৰে যি নেক্সাছ সেই নেক্সাছটো পোহৰলে এটা শুনিবলৈ পোৱা মতে যে অসমত এই ধৰণৰ নহয় কিন্তু এটা মই শুনিব পোৱা মতে যে তামিলনাডুত মাহতবিলাকে হেনো কি কৰে হাতীটোৰ যে দায়িত্ব ল'বলৈ যেতিয়া আৰম্ভ কৰে এতিয়া তাৰ ওপৰত অকথ্য নিৰ্যাতন চলায় মানে তাৰ ডমিনেন্সটো দেখুৱাবৰ কাৰণে আৰু সেই কথাটো তাৰ ফৰেষ্টৰ ডিপাৰ্টমেণ্টেও জানে দে ডোন্ট ইণ্টাৰভিন কিন্তু মাহুতৰ কথাৰ ওপৰত তেওঁলোকে কাৰণ আলটিমেটলি মাহুতে হাতীটো চলাব গতিকে হেতুৰ ওপৰত কোনো মন্দিৰৰ কৰ্তৃপক্ষ যথেষ্ট শক্তিশালী এই ভিডিঅটো আহিলে আমাৰ হাতলে ভিডিঅটো আহিলে পিটাৰ যোগেদি আহিলে কিন্তু সাংবাদিকৰ যোগেদি আমি ভিডিঅ এতিয়াও পাব পৰা নাই পাবলৈ সক্ষম হোৱা নাই কাৰণ মন্দিৰ কৰ্তৃপক্ষ যথেষ্ট শক্তিশালী কথাটো হৈছে মন্দিৰৰ নামত ধৰ্মৰ নামত এনে ধৰণৰ অকথ্য অত্যাচাৰ হাতীয়ে নহয় কেৱল কোনো জন্তুকে কৰিব নাপায় ই এক পাপ মই দিব্যজ্যোতি শইকীয়া আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ কাজিৰঙাৰ পৰা আপুনি সংযুক্ত হৈ আছে ইতিমধ্যে আপুনি গম পাইছে আমাৰ যি আলোচনা কাজিৰঙা এক আশ্ৰয়স্থল হাতীৰ কিন্তু হাতীৰে যি ধৰণৰ নেক্সাছ চলি আছে এই নেক্সাছৰ প্ৰতিকাৰ কি বুলি ভাবে আপুনি কেনেদৰে ৰোধ কৰিব পাৰি জয়মালাই কিন্তু আমাক হিহৰিত কৰি তুলিছে জয়মালাৰ যি ভিডিঅ আমি দেখা পাইছো আমি চিৎকাৰ কৰি উঠিছো আমাৰটো মনত প্ৰশ্ন উদয় হৈছে কেনেকৈ এই ধৰণৰ অকথ্য নিৰ্যাতন চলোৱা মানুহবোৰ কোন কেনেকৈ এওঁলোকে চলাব পাৰে আৰু সবতকৈ ডাঙৰ কথা অসমৰ হাতীবোৰ টাৰ্গেট হৈ পৰিছে 3 মাহৰ কাৰণে যায় 14-15 বছৰ হৈ যায় কিন্তু হাতীবোৰ ঘূৰি নাহে কি ক'ব বিচাৰিব হয় এই সঁচাকৈ এটি দুখজনক এটা খবৰ প্ৰথম কথাটো হৈছে যে ইতিমধ্যে বাইদেৱে কৈ গৈছে যে হাতী হৈছে আমাৰ নেশ্যনেল হেৰিটেজ এনিমেল আৰু দ্বিতীয় কথাটো হৈছে আমাৰ এটা ধৰ্মীয় অনুভূতি তাত সদায় জড়িত হৈ থাকে হাতীৰ লগত আমি দুয়োটা দৃষ্টিভংগীক যদি আমি অকণমান হ'লেও সন্মান কৰিলোহেঁতেন বা সন্মান কৰিবলৈ শিকিলোহেঁতেন তেতিয়াহ'লে এনেকুৱা ভিডিঅ' নিশ্চয় আজি আমি প্ৰত্যক্ষ কৰিবলগীয়া নহ'লহেঁতেন আজিৰ যেটো আমি ভিডিঅ' আমি সকলোৱে চাইছো এটা কথা স্পষ্ট যে দুখন প্ৰতিচ্ছবি আচলতে যে কাজিৰঙাত আপুনি মোৰ কাজিৰঙা প্ৰসংগটো যেহেতু আনিছে আজি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত সেই হাতীটোৰ ভিডিঅ' দেখুৱাৰ লগে লগে সংবাদ পৰিৱেশন কৰা হৈছে তাত অসমৰ নামটো আহিছে আৰু লগে লগে কাজিৰঙাৰ নামটো কিন্তু সাঙুৰ খাই গৈছে আৰু তেতিয়া অকণমান দুখ লাগে কাৰণ কাজিৰঙা হৈছে আমাৰ আইডেণ্টিটি আমাৰ পৰিচয় আৰু মই আজি আপোনালোকক জনাই সুখী হ'ম কাৰণ এজন পৰিৱেশ কৰ্মী হিচাপে মই কাজিৰঙাত আমি দেখা পাওঁ যে কাজিৰঙাৰ যিবিলাক বিভাগীয় হাতী আছে সেই হাতীবিলাকক ইমান সুন্দৰভাৱে তেওঁলোকক মানে ৰুটিন হেল্থ চেকআপ কৰোৱা হয় সদায় আবেলি সময়ত গা ধুওৱা হয় তাৰপিছত তেওঁলোকৰ বাবে নিৰ্দিষ্ট পৰিমাণৰ যিখিনি সুষম আহাৰৰ প্ৰয়োজন হয় সেই গোটেইখিনি তেওঁলোকে পৰ্যাপ্ত পৰিমাণে কাজিৰঙাৰ বিভাগীয় হাতী বুলি ক'লে কি বুজা যায় বিভাগীয় হাতী মানে ভাল লাগে কি বিভাগীয় হাতী মানে মই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কথা কৈছো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আশ্ৰয়স্থলীত যিবোৰ হাতী আছে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ হাতীৰ কথা কৈছো মই হয় সেই হাতীসমূহক এক সুন্দৰভাৱে পৰিচৰ্যা কৰা হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ তাৰ বাবে সদায় তেওঁলোকে ধন্যবাদৰ পাত্ৰ এটা কথাটো হৈছে যেতিয়া কাজিৰঙাৰ পৰা যোৱা বুলি কয় বা অসমৰ হাতীবিলাকক যেতিয়া টাৰ্গেট কৰে অসমৰ প্ৰত্যেকজন মাহুতে কিন্তু হাতীটোক একদম নিজৰ জীৱন সংগীৰ দৰে তেওঁলোকে সন্মান কৰে জীৱন সংগীৰ দৰে তেওঁৰ লগত জড়িত হৈ পৰে আপোনালোকে জানেই যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত যিসকল পৰ্যটক আহে সেই পৰ্যটকসকলক হাতীৰ দ্বাৰা উদ্যান পৰিদৰ্শন কৰোৱা হয় আৰু সেইকণ সময়তো কিন্তু এজন মাহুতে যিডাল থাকে আংকুশ বুলি কোৱা হয় সেই আংকুশডালো তেওঁলোকে ব্যৱহাৰ নকৰে এডাল থাকে বেতজাতীয় এডাল ৰাখে কেতিয়াবা অবাধ্য হ'লে তেওঁলোকে তাক ব্যৱহাৰ কৰে এটা সম্পূৰ্ণ এখন উলুটা ছবি আমি দেখা পাইছো যে তামিলনাডুত ই সঁচাকৈ আমি যে জীৱশ্ৰেষ্ঠ মানুহ সেই কথাটো আজি ক'বলৈ আমি লজ্জাবোধ কৰিছো হয়কে এটাত মই ইন্টাৰভেন কৰিব বিচাৰিম আপুনি এখন সুন্দৰ প্ৰতিচ্ছবি দেখুৱালে আমি সমালোচনা কৰি আছো তামিলনাডুৰ সেই মাউতৰ যি মাউতে অকথ্য নিৰ্যাতন কৰিছে সেই হাতীটোক কিন্তু হাতী বিক্ৰী সেই অসমৰ হাতীৰ গৰাকীয়ে কৰিছে সেই সিমানেই দুখী আমিও সেইটোৱেই এক্সেক্টলি আৰু সেইটোৱেই কৈছো সেইটোৱেই পৰিতাপৰ বিষয় যে হাতীক লৈ মানে আচলতে আমিতো আশা কৰোঁ আমি পৰিৱেশ কৰ্মী হিচাপে আমি আশা কৰোঁ হাতীক লৈ ব্যৱসায় হোৱাই অনুচিত কাৰণ আমাৰ গুৰুজনায়ো কৈ গৈছে আমাৰ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই তেওঁ বৰগীতৰ মাধ্যমত কৈছে যত জীৱ জংগম কীট পতংগম এই জগতত যিমানবিলাক জীৱ জন্তু আছে প্ৰত্যেককে আমি সমদৃষ্টি আমি দিবই লাগিব গতিকে হাতীক কেতিয়াও যে ব্যৱসায়ৰ মজিয়ালৈ আনিব লাগে সেই কথা আমি সদায় তীব্ৰ বিৰোধিতা কৰি আহিছোঁ আৰু এতিয়া যিসকল হাতীৰ মালিক আছে তেওঁলোক কিন্তু ইয়াৰ পিছত তেওঁলোকৰ ওপৰত আমাৰ বন বিভাগ তেওঁলোকৰ ওপৰত আমাৰ চৰকাৰে আচলতে কঠোৰ হোৱাৰ খুবেই প্ৰয়োজন আছে যাতে এই জয়মালাৰ কাহিনীটোৱেই ইয়াতে ইতি পৰক ইয়াৰ পিছত যাতে আমি কোনো
কোনোদিনে আমি এই আৰু জয়মালা সদৃশ আৰু ঘটনা নহয় আমিও বিচাৰোঁ জয়মালা আইটি পৰক কিন্তু যি ধৰণৰ এক নেক্সাছ আমি প্ৰথমতে জয়মালাৰ ভিডিঅ'টো দেখিছিলোঁ তাৰপিছত যেতিয়া গোটেই বাতৰিটোৰ ভিতৰলৈ যাবলৈ চেষ্টা কৰিলোঁ বা বিশেষজ্ঞসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰাত আমি বিভিন্ন ইনপুট পালোঁ এতিয়া এটা হাতী ইয়াত 2.5 লাখ টকাত বিক্ৰী হয় তাৰপিছত গৈ দাম হয়গৈ হাতীটোৰ তামিলনাডুত 40 লাখ পৰ্যন্ত আৰু তাৰপিছত ইয়াৰ পৰা পোনে তামিলনাডুলৈ যোৱা নহয় বিহাৰলৈ লৈ যোৱা হয় বা অন্য স্থানলৈ লৈ যোৱা হয় তাৰপিছত বজাৰত হাতীটো বিক্ৰী হয় হাতীবোৰ বিক্ৰী হয় তেনেধৰণে কিমান ক'লে বাইদেউ আপুনি প্ৰায় 800 850 হাতী 1100 হাতী তামিলনাডু পাইছেগৈ মই নাই ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিম এই অনুজ্ঞাপত্ৰ অকণ বুজাই দিয়ক অনুজ্ঞাপত্ৰ কোনে প্ৰদান কৰে হাতীৰ মালিকক এই অনুজ্ঞাপত্ৰ থকা সত্ত্বেও হাতীটো বেচে কেনেকৈ আমি শুনিলোঁ জয়মালাৰ যিখন অনুজ্ঞাপত্ৰ অসমৰ এজন ব্যক্তিৰ হাতত অনুজ্ঞাপত্ৰ গোটেই কাৰবাৰটো কেনেকুৱা মই আপোনালোকক এখন অনুজ্ঞাপত্ৰ দেখুৱাইছোঁ এজন আৰ কে দাস বুলি এজন ডিএফঅ আছিল তেওঁ স্বাক্ষৰকাৰী তেওঁ কনজাৰভেটৰ হৈ আছিল যোৰহাটত তেখেতে দিছিলে 8/12/2019 এটা অনুমতি এইটো নাম আছিলে বাবুলাল নামৰ হাতীটো অনুমতি কি কৰিব অনুমতি পুহিবলৈ দিছিলে ডমেষ্টিকেট কৰিব মন্দিৰ ভ্ৰমণ তেওঁ মানে প্ৰত্যেকজন ডিএফঅ কনজাৰভেটৰে বা হাতীৰ যিয়ে অনুমতিটো দিয়ে তেওঁলোকে কেৱল মন্দিৰ ভ্ৰমণৰ কাৰণে দিয়ে আৰু 3 মাহৰ পিছত হাতীটো ঘূৰি আহিব ইয়াত মোক লিখিছিলে যে গুজৰাটলৈ 11 মাহৰ বাবে অৰ্থাৎ 8/11/2020 তাৰিখলৈকে প্ৰেৰণ কৰা হৈছিল অৰ্থাৎ 8/11/2020 বাবুলালক পঠাইছিল 8/11/2020 লৈকে এতিয়া আপোনাৰ 22 পালেহি মই তথ্য জনা অধিকাৰ আইনত তথ্য বিচাৰিলোঁ তেওঁলোকে মোক কৈছে যে হাতীটো এতিয়াও ঘূৰি অহা নাই বুলি মোক লিখিলে এতিয়া কথাটো হ'ল কি বাবুলালক আপুনি মই পঠোৱা নাছিলোঁ এজন কনজাৰভেটৰ পঠাইছিল আৰ কে দাস বুলি এজন কনজাৰভেটৰ আছিল তেওঁ বহুতকেইটা হাতী পঠাইছিল তেওঁ যেতিয়া কনজাৰভেটৰ হৈ আছিল যোৰহাট চাৰ্কুলত তেওঁ এইটো কথা জানে যে মই 3 মাহৰ কাৰণে পঠাইছোঁ 3 মাহৰ পিছত তেওঁ চাকৰি কাৰ্যকালতে এই হাতীটো পুনৰ ঘূৰাই আনিবলৈ তেওঁ পত্ৰ প্ৰেৰণ কৰিব লাগিছিল কিন্তু নাই কৰা নকৰাৰ কাৰণটো হ'ল কি এই কনজাৰভেটৰ যিয়ে আছিলে তেওঁ সেই বাহিৰৰ পাৰ্টিটোৰ লগত বহুত টকা লেনদেন হয় হাতীৰ মালিকজনক 3 লাখ বা 2.5 লাখ টকা দিয়ে এওঁলোকৰ মাজত গোপন বুজাবুজিৰে প্ৰায় 20 বা 25 লাখ টকাৰ লগত লেনদেন হয় সেইকাৰণে মই আপোনাক ক'লোঁ সেইকাৰণে হাতীৰ মালিকতকৈ হাতীৰ নিয়াৰ ক্ষেত্ৰত ডিএফঅসকলে বা PCCFে বেছি গুৰুত্ব প্ৰদান কৰে বাহিৰৰ মানুহসকলক তেওঁলোকে লাগিলে খোৱা বোৱাও দিব তেওঁলোকে থকা ব্যৱস্থাও কৰি দিব তাৰমানে কথাটো হ'ল কি হাতীটো যাওক 3 মাহ বুলি আমাৰ অসমৰ ৰাইজক একদম মানে আবহাওয়া ভৰাই পেলাই বন বিভাগৰ বিষয়াসকলে আৰু বিশেষকৈ বেছি গৈছিলে কিন্তু বনমন্ত্ৰী ৰকিবুল হুছেইনৰ কাৰ্যকালত আৰু তেতিয়া প্ৰধান মুখ্য বন সংৰক্ষক আছিল বন্যপ্ৰাণী বিভাগত বিনোদ কুমাৰ বিষ্ণু কিমান নম্বৰটো কিমান হাতী গৈছিলে তেওঁলোকৰ দিনত আপোনাৰ 355টা হাতী তেওঁলোকৰ কাৰ্যকালত পাৰ হৈছে 355টা তেওঁলোকৰ ভুৱা নথিপত্ৰত পাৰ কৰিছে কেৱল মন্দিৰ ভ্ৰমণ আৰু প্ৰত্যেকটোতে আপোনাৰ লিখা আছে চাওকচোন আপোনাৰ মই আৰু এই তামিলনাডুৰ হাতীকেইটা 14 বছৰ 15 বছৰ 16 বছৰ এই ধৰণৰ সময় হ'ল কাৰো আগতে কৈছোঁ যে এই 3 বছৰ 4 বছৰ হোৱা কথাটো আজি আপুনি মই গম পাইছোঁ কিন্তু বন বিভাগে তাতকৈ আগতে গম পায় তেওঁলোকৰ হাতত সম্পূৰ্ণ তথ্য আছে যিটো হাতী আপোনাৰ তামিলনাডুলৈ পঠালে তাৰ জেৰক্স কপিটো অফিচত থাকে বা অৰিজিন কপিটো থাকে আজিকালি সকলো ডেটা কম্পিউটাৰত উপলব্ধ আচ্ছা সেইটো ফাইল চোৱা এজন বিষয়া কৰ্মচাৰী আছে তেওঁলোকে নিৰ্দিষ্ট দিনত হাতীটো ঘূৰি অহা নাই বুলি এখনো পত্ৰ প্ৰেৰণ নকৰিলে কাৰণটো কি নিশ্চয় ইয়াৰ লগত ধনৰ লেনদেন হয় এইটো এটা CBI তদন্ত হ'ব লাগে মাননীয় মুখ্যমন্ত্ৰী তথা বন মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিছোঁ অকল জয়মালাই অসমৰ এটা ৰেকৰ্ড হোক এই আজি তাৰিখলৈকে যিবোৰ হাতী গ'ল ইয়াক CBI তদন্ত হ'ব লাগে আৰু কোন বন বিষয়ে জড়িত হৈ আছিল ইয়াক তদন্ত কৰি তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই অনুৰোধ জনাইছোঁ আৰু ইতিমধ্যে উচ্চতম মাদ্ৰাছ হাইকোৰ্টত এটা গোচৰ চলি আছে প্ৰিয় দৰ্শক গোচৰটোতো ইতিমধ্যে কেন্দ্ৰীয় মাদ্ৰাছ তামিলনাডু চৰকাৰে এফিডেভিট দাখিল কৰিছে এফিডেভিটত কিছু তথ্য দিছে তামিলনাডু হাইকোৰ্টে তামিলনাডু চৰকাৰে তামিলনাডু উচ্চ ন্যায়ালয়ক জনাইছে মাদ্ৰাছ উচ্চ ন্যায়ালয়ক জনাইছে যদিও তামিলনাডুৰ বন বিভাগ হাতীকেইটা ঘূৰাই দিয়াত আগ্ৰহী কিন্তু মন্দিৰে হাতীকেইটা ঘূৰাই দিব বিচৰা নাই গতিকে মন্দিৰ পক্ষ যথেষ্ট শক্তিশালী তেনেধৰণৰ এটাও হয় ঘটনা হয় সেইটো হয় আৰু এইটো বোধহয় মই 2010 চন মানত এটা লিখিছিলোঁ যে অসমৰ হাতীয়ে গৈ বাহিৰত মগনীয়া হ'ব লগা হৈছে তাৰমানে সেইটোৱে মানে তেওঁলোকে আগতে কৈছে যে সেই কেনেকৈ ভিক্ষা বৃত্তিত লগোৱাৰ দৰে হয় মন্দিৰৰ সন্মুখত ৰৈ থাকে আৰু সেই ধৰণৰ তেওঁলোকৰ এই হাতীবোৰ গৈ পেলাই তেওঁলোকৰ চ'ৰ্চ অফ ইনকাম হৈ পৰে গতিকে দে ডোণ্ট ৱান্ট টু গেট ৰিড অফ দিজ এলিফেণ্টছ তেওঁলোকে কোনো পধ্যে পঠিয়াব নিবিচাৰে তাৰ কাৰণে তেওঁলোকে মানে যিমান ওপৰলৈকে পাৰিলে সিমান ওপৰৰ লেভেললৈ যাব গতিকে মই আগতেও উনুকিয়াইছোঁ যে এটা সাংঘাতিক ডাঙৰ নেক্সাছ মানে অপাৰেশ্যনত আছে আৰু সেই মানে মই ষ্ট্ৰিক্ট ইমান এখন কঠোৰ আইনৰ মাজত কেনেকৈ কি সুৰুঙাৰে লৈ গৈছে সাধাৰণ মানুহে পুতুকে বুজিয়ে নাপায় বুজি নাপায় কথাবোৰ কিন্তু আৰু এটা কথা মই কওঁ আজি যে আমি বিচলিত ইমান হৈছোঁ জয়মালাক দেখি অসমৰ হাতীৰ ক্ষেত্ৰত কি হৈ আছে এইখিনি বাহিৰলৈ নিয়া
মানে ইলিগেলি ট্ৰেডেড কৰা এলিফেণ্টছ কিন্তু সেইদিনাখন মই দেখা পালোঁ আমি আজি 2 বছৰ নে আগৰ বছৰ মনত আছে 2 বছৰমানৰ আগৰ কথা ওৰাঙত গোৱালপাৰাত এটা হাতী তাৰ নাম লাডেন দিয়া হৈছিল হাতীটোক কৃষ্ণ বুলিও কোৱা হৈছিল কৃষ্ণ বুলিও কোৱা হৈছিল বহু সময় দেখা যায় বহ কৰিবৰ কাৰণে গৈ পেলাই তাৰ ওপৰত কি অমানসিক অত্যাচাৰ কৰা হৈছিল আৰু পিছত হাতীটো কেনেকৈ মৃত্যুবৰণ কৰিছিল আৰু এটা সেইদিনাখন মই দেখা পাইছোঁ যে সেইটো চাইডৱাৰত সেই হাতীটোক তাৰ গাত এডাল বল্লম লাগি আছিল সেইডাল ডক্টৰে উলিওৱাৰ পাছত সেই হাতীটোৱে মানে অলপ এগ্ৰেছিভ হোৱাৰে কথা মোৰ গাত যদি জাঠিয়াডাল সোমাই থাকে ওলাব মোৰ কেনেকুৱা লাগি থাকিব গতিকে জন্তুটোৱে তাক কিন্তু আকৌ একাংশই বলিয়া হাতী নাম দি পেলাই তাক গুলিয়াই মাৰিব লাগে বুলি তাৰ পিছে পিছে বন্দুক লৈ ফুৰিছে এইখন অসমতো কিন্তু তেনেকুৱা ধৰণৰ অকথিত কাহিনী বহু হৈ আছে গতিকে মই অসমৰ কাহিনীকেইটা ল'ম আপোনাৰ পৰা শুনিম আমি আজি বিচলিত হৈছোঁ অসমৰ এটা হাতীক তেনেধৰণে অত্যাচাৰ কৰাৰ কাৰণে তামিলনাডুত কিন্তু অসমতো এছামে একাংশই কিন্তু কাৰোবাক বলিয়া হাতী নাম দিয়ে কোনোবা হাতীক লাডেন নাম দিয়ে ঘৰত যি বন্দুক লাইচেন্স থকাই হওক বা নথকাই হওক বন্দুক উলিয়াই লৈ সেই হাতীবোৰক মাৰিবলৈ উদ্যত হয় সেয়াই সেই হাতীটো হৈছে নিৰ্লোভ জীৱ কথা ক'ব নোৱাৰে কিন্তু তেনেধৰণৰ আচৰণ কৰিবলগীয়া কিয় হৈছে তাৰো এটা কাৰণ থাকিব পাৰে মানুহে যদি বন জংঘল কাটি সেই বন জংঘলসমূহত ঘৰ বনাব বা হস্তিত দণ্ডি য'ত থাকে সেই হস্তি দণ্ডিসমূহত আগ্ৰাসন কৰিব হাতী আৰু মানুহৰ সংঘাত হ'বই সেইবোৰ বুজি পোৱাৰ সময় আহি পৰিছে নহ'লে অদৰকাৰীকৈ এই জয়মালাক দেখি বিচলিত হোৱাৰ কোনো অৰ্থ নাথাকিব প্ৰিয় দৰ্শক এটা বিৰতি ল'ম বিৰতিৰ পিছত পুনৰ আলোচনা আগবঢ়াই লৈ যাম নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত পুনৰ সকলোকে স্বাগতম জনাইছোঁ আমি পাতি আছিলোঁ জয়মালাৰ অকথ্য নিৰ্যাতনৰ কথা যি আমাক সকলোকে শিহৰিত কৰি তুলিছে মই বাইদেউৰ ওচৰত আছিলোঁ মুবিনা আক্তাৰ আপোনাৰ ওচৰলৈ আহিছিলোঁ আপোনাৰ বিৰতিৰ আগতে আপুনি কৈ আছিলে আমি আজি বিচলিত হৈছোঁ এই যি দৃশ্য সেই দৃশ্য দেখি গোটেই অসম বিচলিত হৈছে সকলো ক্ষোভিত হৈছে কিন্তু অসমতো তেনেধৰণৰ কিছু পৰিৱেশ আমি দেখিবলৈ পাওঁ য'ত অসমতো হাতীক প্ৰত্যক্ষ বা পৰোক্ষভাৱে অকথ্য নিৰ্যাতন চলোৱা হয় এই যি এক মানসিকতা সেই মানসিকতাক আমি পৰিৱৰ্তন কেনেকৈ কৰিব পাৰোঁ বিকজ হিউজ মানি ইজ ইনভলভড ইন দিছ ট্ৰেড এই মানসিকতা যে সোনকালে পৰিৱৰ্তন হ'ব মোৰ মনে নধৰে বৰং ই আৰু বাঢ়িব কিয় কৈছোঁ আজি কিছুদিন কেইমাহমান পূৰ্বে মই গোলাঘাটত বগীজানত মানে আমি হাতীৰ তাতে সেই অঞ্চলটোত মানে বৃহত্তৰ নুমলীগড় অঞ্চলটোত হস্তি মানুহবোৰ এই সংঘাতৰ এই এটা ষ্টাডি কৰিবৰ কাৰণে গৈছিলোঁ তাত দেখিলোঁ যে বন বিভাগে তাত এটা বৃহৎ গঁৰাল সৃষ্টি কৰিছে গঁৰালটো কিয় সৃষ্টি কৰিছে যে গঁৰালটোত মানে তেওঁলোকে বনৰীয়া হাতী মানে কি কৰিব যেতিয়া বনৰীয়া হাতীয়ে মানুহ মাৰিব বা হেৰি হ'ব সেই তেনেকুৱা হাতীক আনি পেলাই তেওঁলোকে গঁৰালটোত সোমোৱাই তাক মানে ট্ৰেইনিংটো আৰু কেনেকুৱা হ'ব আপুনি গম পাইছে এই যে দেখা পালে তেনেকুৱা তাক কেপটিভ কৰি পেলাই বন বিভাগৰ কামত ৰাখিব আচল কথাটো সেই উদ্দেশ্য নহয় আচল উদ্দেশ্যটো যে এই যে হিউজ মানি এটা ইনভলভ হৈছে ইলিগাল ট্ৰেডটো সকলোৱে জানে প্ৰশাসন চৰকাৰ বিভিন্ন ডাঙৰ বন বিষয়া সকলোৱে জানে আৰু তেওঁলোকে বিচাৰিছে এই গঁৰালটোত তেওঁলোকে প্ৰথমতে কি কৰিব মানে এতিয়া যে আমাৰ ক'ৰবাত হাতীয়ে মানুহ মাৰিছে তেওঁলোকে কওঁ যে এটা হাতীক পাৰ্টিকুলাৰ কৈ দিব যে এই হাতীটোৱে 5টা মানুহ মৰিলে হয়তো একেটা লোনাৰ নহ'বও পাৰে বেলেগ এটা লোনাৰেও মাৰিব পাৰে কিন্তু তেওঁলোকে এটা উচিলা ল'ব যে হয় এই হাতীটোৱে 5টা মাৰিছে 10টা মাৰিছে গতিকে ইয়াক আমি ভাৰ্মিন বা ৰগ ডিক্লেয়াৰ কৰিব লাগে আৰু যেতিয়া সেই ডিক্লেৰেশ্যনটো হ'ব তাৰপাছত হয়তো তাক গুলিয়াৰ এটা হেৰি আহিব তেতিয়া ফৰেষ্টে ক'ব নহয় তাক ইয়াক গুলিয়াব নালাগে ইয়াক আমি কেপটিভ কৰিম তাৰপৰা ট্ৰেইনিং দিব আৰু কেপটিভ কৰিম মানে ওৱান্স হি বিকাম কেপটিভেটেড তাৰপাছত আমি তাক ট্ৰেডিং কৰিম এইটো এটা হ'বলৈ গৈ আছে তাৰপাছত মোৰ এটা প্ৰশ্ন আছে ট্ৰেইনিং কিয় প্ৰয়োজন বন বিভাগক ট্ৰেইনড এলিফেণ্ট কিয় লাগে সেইটোৱেইটো ডাঙৰ কথা মই কৈছোঁ যে ট্ৰেইন এলিফেণ্টটো কেপটিভ কৰি ইয়াত ৰাখিব নালাগে তাৰপাছত এইটো তেওঁক আচলতে চালান কৰিব তেওঁলোকে আৰু এটা কথা আছে ইয়াৰ পাছত এই যে হাতীখিনি এই জয়মালাৰ কাহিনীটো সকলোৱে দেখাৰ পাছত কৈছে যে হাতীখিনি ঘূৰাই আনক এই যে 1100 হাতীৰ কথা ক'লোঁ সেইখিনিতো ঘূৰা অনা অসম্ভৱ কথা কিন্তু তাৰ পাছতো কোনোবাই ক'ব যে যোৱা ইমান বছৰত নিয়া 60টা হাতী বা 70টা হাতী বা 100টা হাতী ঘূৰাই আনক কিন্তু তাৰ পাছত বন বিভাগে কয় যে হাতীখিনি অহাৰ পাছত আমি সিহঁতক ক'ত ৰাখিম উই ডোণ্ট হেভ এলিফেণ্ট ৰিফিউজ হিয়াৰ তেতিয়া কি কৰিব তেতিয়া ক'ব যে ঠিক আছে আমি এটা কাম কৰোঁ জামনগৰত এখন ডাঙৰ চিৰিয়াখানা হৈ আছে তাত 1000 হাতী ৰখাৰ ব্যৱস্থা হৈ আছে গতিকে আমি তালৈ চালান দিওঁ এইটো বোধহয় এক ধৰণৰ এটা কাম কৰিবলৈ যোৱা হৈছে আৰু সেইটো কাৰণেই আমি এই গোটেই এটা মানে কি পাতনি বা ভনিতা এটা দেখা পাইছোঁ চ' মোৰ মনে ধৰিছে যে এই কথাটো হ'ব পাৰে যে হাতীক যদি আমি ঘূৰাই আনিম এতিয়া চবেই প্ৰেছাৰ দিছে আমাৰ হাতী আমাক ঘূৰাই লাগিবই এতিয়া হাতীখিনি ঘূৰাই অনাৰ পিছত এটা প্ৰশ্ন আহিব হাতীখিনি আমি ক'ত ৰাখিম
হাতীখিনি ক'ত ৰাখিবৰ কাৰণে 11 হাতী ঘূৰাই অনাৰ 11 হাতী ঘূৰাই অনা পসিবল নহ'ব পাৰে কিন্তু 100টা হাতী আনিলেও 10টা হাতী আনিলেও তাত ক'ত ৰাখিব উই ডোন্ট হেভ এলিফেন্ট ৰিফিউজ হিয়াৰ কাৰণ হিৰক আকৌ আমি বনলেও উভতাই পঠাব নোৱাৰো গতিকে এতিয়া কি কৰিব সেই হাতীখিনি আমি কম যে হয় জমনগৰ চিৰিয়াখানালৈ সেইখিনি লৈ এলিফেন্ট ৰিফিউজ এটা নিৰ্মাণ কৰাটো কিমান ডাঙৰ কাম গোটেই নৰ্থ ইষ্টৰ আটাইকেইখন ষ্টেটে মিলি পেলাই যদি এটা আমি কৰোঁ সেইটো একো ডাঙৰ কাম নহয় সেইটো কৰিব পাৰে সেইটো কৰাটোৰে আচলতে পক্ষপাতি আৰু সেইটো কৰাটো উচিত আছে কৰাটো উচিত বিশেষকৈ এই ধৰণৰ বিশেষকৈ বিভিন্ন সময়ত দেখা যায় যেতিয়া হাতীবোৰ পোহনীয়া হাতীবোৰ বুঢ়া হৈ যায় সেই হাতীবোৰ আৰু এটা মোৰ ডিমাণ্ড এইটো মই বাৰে প্ৰতি সদায় কৈ আছোঁ যে যেতিয়ালৈকে আগৰ হাতী আমাৰ ঘূৰি নাহে বা সেইখিনিৰ সৎ ব্যৱস্থা নহয় তেতিয়ালৈকে অসমৰ পৰা যাতে বাহিৰলৈ হাতী যোৱা প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে বন্ধ থাকে সম্পূৰ্ণৰূপে বন্ধ থাকে কিন্তু ইতিমধ্যে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 এমেণ্ড কৰা হৈছে মই এমেণ্ডমেণ্টৰ কথা সুধিম যি এমেণ্ডমেণ্টৰ যোগেদি হাতীৰ যি বিক্ৰী সেই বিক্ৰীত যি বাধা আছিল সেই বাধা আঁতৰোৱা হৈছে নহয় জানো মই সুধিম আপোনাক মই শইকীয়া আমাৰ সৈতে সংযুক্ত হৈছে দিব্যজ্যোতি শইকীয়া আপোনাৰ পৰা প্ৰতিক্ৰিয়া ল'ব বিচাৰিম এই যে মই সুধি আছিলোঁ প্ৰতিকাৰৰ কথা আপুনি কাজিৰঙাৰ পৰা সংযুক্ত হৈ আছে কাজিৰঙা অসমৰ গৌৰৱ বা কাজিৰঙাৰ কাৰণে বিশ্ববাসীয়ে অসমক জানে আৰু ইতিমধ্যে আপুনি ক'লেই অসমৰ মাউতে কেনেকৈ হাতী ৰাখে মৰম কৰি ৰাখে তৎসত্ত্বেও কিন্তু এনেধৰণৰ এক নেক্সাছ পৰিলক্ষিত হৈছে যি বন বিভাগে হাতীৰ বা বন্যপ্ৰাণী সুৰক্ষাৰ কাৰণে যি বন বিভাগ আছিলে সেই বন বিভাগে অভিযোগ উত্থাপন হৈছে এনেবোৰ কাৰ্যত লিপ্ত হয় গতিকে প্ৰতিকাৰ কি বুলি ভাবে আপুনি প্ৰথমতে ইয়াতো আচলতে দুটামান কথা সোমাই আছে তাৰমানে মই যিহেতু কাজিৰঙাৰ লগত অকণমান জড়িত হৈ আছোঁ যদিও ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ মই কোনো বিভাগীয় মানে বন বিভাগৰ মানুহ নহয় তথাপিতো কি হয় কাজিৰঙাত কিন্তু এই যে বন বিভাগক হাতী কিয় লাগে এটা প্ৰশ্ন অৱতাৰণা হৈছিল তাৰ উত্তৰ এটা ক'ব বিচাৰোঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত আচলতে বনকৰ্মীসকলে যেতিয়া তেওঁলোকে কৰ্তব্যলৈ যায় তেওঁলোকৰ কিছু অঞ্চলত মানে ইমানেই যাতায়াতী ব্যৱস্থা নাই য'ত নাও লৈ যাব লাগে ক'ৰবাত হাতীৰ ওপৰত উঠি পেলাই তেওঁলোকে কৰ্তব্য পালন কৰিব লাগে গতিকে বন বিভাগক কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত কিছু হাতীৰ তেওঁলোকৰ প্ৰয়োজন আছেই কিন্তু এতিয়া মোৰ প্ৰশ্ন এটা হৈছে মানে আচলতে কোনবিলাক হাতী ট্ৰেডিং হৈ আছে যে আমাৰ মানে যিবিলাক হাতীৰ মালিক আছে সেই হাতীবিলাকেই চাগে বিশেষকৈ অসমৰ বাহিৰলৈ গৈ আছে যিবিলাক মানে মোৰ যিটো সন্দেহ হৈছে গতিকে এই ক্ষেত্ৰত আমি প্ৰথমতে কঠোৰ হ'ব লাগিব যিসকল হাতীৰ মালিকে অনুজ্ঞাপত্ৰ লাভ কৰিছে যিসকল মালিকে হাতীসমূহ তেওঁলোকে পৰিচালনা কৰি আছে গতিকে সেই মালিকসকলৰ প্ৰতি আমি কঠোৰ হোৱাৰ খুবেই প্ৰয়োজন আহি পৰিছে হয় কঠোৰ হোৱা খুবেই প্ৰয়োজন হৈছে নাথ ডাঙৰীয়া আপুনি কি মন্তব্য প্ৰকাশ কৰিব আপুনি দায়ী কিন্তু সেই ডিএফঅকো কৰিছে হাতীৰ মালিককো কৰিছে কিন্তু শইকীয়াই ক'ব খোজে হাতীৰ মালিক প্ৰথমতে হাতীৰ মালিকহে দায়ী কাৰণ হাতী এটা কথা কিন্তু এতিয়া বাইদেৱে কোৱা নিচিনাকৈ যে গোটেই হাতীবোৰ যদি ঘূৰি আহে ক'ত ৰাখিম মই ভাবোঁ যে যদি অসমৰ বনাঞ্চলসমূহত যদি বেদখলকাৰী উচ্ছেদ কৰিব পাৰে 1000 হাতীকে আৰু 5000 হাতী আহিলেও আপত্তি নাই অসমত এই বেদখলৰ প্ৰসংগটো বেদখল কৰি চাওক আপুনি শোণিতপুৰ জিলাৰ সোণাৰীপ অভয়াৰণ্য কাগজে কলমে এখন অভয়াৰণ্য যিহেতু মোৰ ঘৰ তাত অতি দুখৰ বিষয় এখন অভয়াৰণ্যৰ ভিতৰত 2010 বৰ্ষতে ৰাষ্ট্ৰপতি প্ৰতিভা দেৱী সিং পাটিলে বেদখলকাৰীক উচ্ছেদ কৰিবলৈ বন বিভাগক পত্ৰ প্ৰেৰণ কৰিছিল যিখন পত্ৰ মোৰ হাতত আছে সেই পত্ৰখন কিন্তু অকল মোক দিয়া নাছিল প্ৰধান মুখ্য বন সংৰক্ষক প্ৰিন্সিপাল চিফ ছেক্ৰেটাৰী সকলোকে পত্ৰখন প্ৰেৰণ কৰিছিল 10ৰ পৰা আজি 22 বৰ্ষ হ'ল কিন্তু এজনো মানুহ তাৰ পৰা বেদখলকাৰী উচ্ছেদ কৰিব নোৱাৰে যাৰ কাৰণে আজি অসমৰ হাতী আৰু মানুহৰ সংঘাতটো ক্ৰমান্বয়ে বৃদ্ধি হৈ গৈ আছে এই বৃদ্ধি হোৱাৰ মূল কাৰণটো হৈছে কিন্তু বন বিভাগ বন আইনখনত কিন্তু এনেকুৱা এটা কঠোৰ আইন তাত বেদখলকাৰী উচ্ছেদ কৰিবলৈ তাত এজন এচিএফক পাৱাৰ দিছে ডিএফটো বহুত ওপৰত এজন এচিএফকে কৈছে যে বন আইনৰ অধীনত ৱাইল্ড লাইফৰ ভিতৰত যদি কোনোবা মানুহ সোমায় তাক এৰেষ্ট কৰিব লাগে যদি ঘৰ বনাই তাত জুই জ্বলাই দিব লাগে তাক ধ্বংস কৰিব লাগে ইমান এখন কঠোৰ আইন থকা পিছতো কেৱল ভোট বেংকৰ স্বাৰ্থত আজি অসমত শোণিতপুৰ জিলাৰ সোণাৰীপ অভয়াৰণ্যখন সম্পূৰ্ণৰূপে শেষ হৈ গ'ল কেৱল ভোট বেংকৰ কাৰণে আজি বনৰীয়া হাতী বনৰীয়া জীৱ জন্তু ধ্বংস হৈছে আৰু এই হাতীবোৰ আজি খাদ্যৰ অভাৱত বাহিৰলৈ নিব লগা হৈছে যদি মই ভাবোঁ ঘূৰি আহে অভয়াৰণ্য যদি সম্পূৰ্ণ সেউজীয়া হৈ থাকে 1000 হাতী থাকিলেও অসমত কোনো দিগদাৰ নহয় ধুনীয়াকৈ থাকিব পাৰে কিন্তু মূল উদ্দেশ্যটো হৈছে বেদখলকাৰী উচ্ছেদ কৰিব লাগিব বনাঞ্চল বৃদ্ধি কৰিবই লাগিব বেদখলকাৰী উচ্ছেদ কৰিব লাগিব বনাঞ্চল বৃদ্ধি কৰিবই লাগিব কিন্তু মই যিটো প্ৰশ্ন সুধিছিলোঁ এই যিসকল হাতীৰ মালিক যিটো শইকীয়াই সেই বিষয়টো উত্থাপন কৰিছে বন বিভাগক কিছু হাতীৰ প্ৰয়োজন হ'ব পাৰে কিন্তু যিটো বাইদেৱে নেক্সাছৰ কথা ক'লে এই হাতী আৰু মানুহৰ সংঘাত হৈছে যাৰ পৰিপ্ৰেক্ষিতত হাতীক বন্দী কৰা হৈছে হাতীক বন্দী কৰা আছিলালৈ হাতীটো প্ৰশিক্ষণ দিয়া হৈছে প্ৰশিক্ষণ দি পেলাই বাহিৰলৈ প্ৰেৰণ কৰা হৈছে যিটো এই এক নেক্সাছৰ কথা বাইদেৱে কৈছে তৎসত্ত্বেও কিন্তু মালিকে যদি নেবেচে
মালিকে এতিয়া কথাটো কেনেকৈ চাওক আপোনাৰ যদি হাতীটোৰ মালিকে যদি নেবেচে আপুনিতো কিনিবও নোৱাৰে এতিয়া মালিকে হাতীটো বেচিব লাগিব এতিয়া বেচিব লাগিব মানে কি হাতীটো আচলতে মালিকজনে বেচাৰ মূল কাৰণটোৱে হৈছে ধনৰ লেনদেন হয় তেওঁ মানে হাতী যদি তেওঁ পুহিবই নোৱাৰে হাতীটো কিয় লয় যদি তেওঁ খুৱাব নোৱাৰে তেতিয়াহ'লে গাড়ীখন কিয় কিনিছে যদি তেল ভৰাবই নোৱাৰে গাড়ী এখন তেওঁ কিয় কিনিছে এতিয়া হাতীটো তেওঁ নিকিনিলে মই ভাবোঁ যে সেই হাতীটো বনৰীয়া হাতীটো বনৰীয়া হৈ জংঘলত থাকিলে হয় তেওঁ হাতীটো বাহিৰলৈ আনিছে তেওঁ কিনিছে যাৰ কাৰণে 10-15 দিন ৰাখিছে 15 দিন ৰখাৰ পিছত তেওঁ ধনৰ লেনদেন হৈছে বাহিৰলৈ হাতীটো পঠাই দিছে আৰু তেওঁ সম্পূৰ্ণ সকলো কথা জানে কাৰণ তেওঁ গোটেই পাৰ্মিশ্যনটো তেওঁ চহী কৰিব লাগে গোটেই পাৰ্মিশ্যনত হাতীৰ মালিকে চহী কৰিব লাগে বন বিভাগ যিমান জগৰীয়া হাতীৰ মালিকো সিমান জগৰীয়া কাৰণ বন বিভাগে হাতীটো পঠাইছে তেওঁতো জোৰ জুলুম কৰা নাই তেওঁক পইচা দি পেলাই হাতীটো আনিছে গতিকে তেওঁ যদি জানেই হাতীটো বাহিৰলৈ পঠাইছে 3 মাহৰ কাৰণে গতিকে তেওঁ 3 মাহৰ পিছত ঘূৰি ননাৰ কাৰণে তেওঁ জগৰীয়া হয়নে নহয় গতিকে অসমৰ যিমান হাতী বাহিৰলৈ গৈছে এই গোটেই হাতীবোৰ চিবিআই তদন্ত হ'ব লাগে মই আকৌ কৈছোঁ আৰু হাতীৰ মালিকসকলকো কিন্তু এটা শাস্তি প্ৰদান কৰিব লাগে যে তোমালোকে হাতীটো 3 মাহৰ পিছত আজি তাৰিখলৈকে কিয় প্ৰতিবাদ কৰা নাই তোমাৰ যদি বস্তু হয় তুমি ঘূৰাই অনাৰ ক্ষেত্ৰত বন বিভাগৰ ওপৰত কিয় আদালতত গোচৰ তৰা নাই যে মোৰ হাতীটো ঘূৰাই আনি দিওঁ আৰু এটা কথা মই ভাবোঁ যে অসমত আমাৰ যিটো দেখিছিলোঁ ইউজ অফ আৰ্মছ প্ৰশ্নটো আপোনাক মই ৰিফ্ৰেছ কৰি দিছোঁ সচৰাচৰ দেখা যায় তেনেধৰণৰ বনৰীয়া হাতী বা হাতী মানুহৰ সংঘাতৰ সময়ত দেখা যায় যাৰ অথৰিটি নাই বন বিভাগৰ তেওঁ নহয় কিন্তু তেওঁ সাধাৰণ ৰাইজ তেওঁ হাতত থাকিব পাৰে অনুজ্ঞাপত্ৰ থকা বন্দুক কিন্তু বন্দুক লৈ বাহিৰলৈ ওলাই আহে হাতীক মাৰিবলৈ উদ্যত হয় এয়া কিমান যুক্তিসংগত একদম যুক্তি নহয় মই ভাবোঁ যে এইবোৰ আচলতে তেওঁ লগে লগে আচলতে দোষী আইনৰ চকুত তেওঁ দোষী কিন্তু তেওঁলোকৰ বিৰুদ্ধে যদি তেওঁলোক অলপ প্ৰভাৱশালী ব্যক্তি হয় কেতিয়াও কোনো ধৰণে আচলতে তেওঁলোকৰ বিপক্ষে কোনো ব্যৱস্থা লোৱা নহয় আৰু এটা ডাঙৰ কথা হ'ল যে আমাৰ যদিও এতিয়া এই আইনখন সংশোধন কৰা হৈছে তাৰ এটা ছেকশ্যন নাইকিয়া কৰি দিছে যাতে আমি হাতীৰ অবাধ বেহা চলাই থাকিব পাৰোঁ কিন্তু কথা হ'ল যে আমাৰ পূৰ্বতেও এটা এমেণ্ডমেণ্ট আছিল যে মানে ইউজ অফ আৰ্মছ আৰু এটা ক্ষেত্ৰত মই কৈছিলোঁ যে আমি চোৰাং চিকাৰী দেখিলে গুলিওৱা এনেকুৱা ক্ষেত্ৰত অসমৰ ক্ষেত্ৰত অলপ কিন্তু আমি এটা স্পেচিয়েল এটা হেৰি দিয়া হৈছিল সেই তেনেকৈ যদিও এই আইনখন কিছু সালসলনি কৰা হৈছে অসমত চোৰাং চিকাৰী দেখিলে গুলিয়াব লাগে নালাগে গুলিওৱাৰ নিয়ম আছে নালাগে সেইটো নহয় আমাৰ এটা ছিষ্টেম কৰা হৈছিল আমাৰ আইনখনত সেইটো এটা স্পেচিয়েলি অকল অসমৰ কাৰণে কৰা হৈছিল গতিকে মই হাতীৰ ক্ষেত্ৰত মই ক'ব বিচাৰোঁ যে আমি এইখন যদি বন আইন আমাৰ সংশোধন কৰি পেলাই যে ইয়াৰ এইটো অলপ ফ্লেক্সিবল কৰি দিয়া হ'ল আমি যাতে অসমৰ ক্ষেত্ৰত অসমৰ হাতীৰ যিটো অৱস্থা সেইটোলৈ চাই পেলাই যদি আমি নহয় আমি আগৰ যিটো ষ্টেটাছ আছিল সেইটোৱে ৰাখিব বিচাৰোঁ তেতিয়াহ'লে অসমৰ ক্ষেত্ৰত আমাৰ কেবিনেটে এটা ডিচিশ্যন ল'ব লাগে মই ভাবোঁ আৰু এইটো লৈ পেলাই আমি কেন্দ্ৰীয় চৰকাৰৰ ওচৰলৈ যাব লাগে ডিচিশ্যন ল'ব লাগে এতিয়া আমি সাৰমৰ্মত উপনীত হ'লোঁ আপুনি ক'লে 1100 যদি আমি তামিলনাডুৰ প্ৰসংগটো এতিয়া উত্থাপন কৰোঁ তামিলনাডুৰ হাতীটো জয়মালাৰ অৱকাশ লৈ পেলাই আলোচনা কৰি আছোঁ 1100 হাতী গ'ল মোক কওক 1100 হাতী ঘূৰাই অনাৰ অৱকাশ আছে নে পচিবিলিটি আছে নে ইয়াৰে কিমান জীৱিত হৈ আছে আমি নাজানো কিমান জীৱিত হৈ আছে আৰু এটা কথা কৈছে আমি এটা ৰিফিউজৰ কথা কিয় কৈছিলোঁ যে তেওঁ কৈছে হয় আমি বেদখল উচ্ছেদ কৰিলে আমিতো সিহঁতক হাবিত আমাৰ বিভিন্ন জংঘলত ৰাখিব পাৰোঁ বিভিন্ন ফৰেষ্ট ৰিজাৰ্ভ ফৰেষ্ট আছে কিন্তু কথা হ'ল সিহঁতে কি অৱস্থাত আহিব কোনোবাটো হয়তো একেবাৰে পংগু হৈ আহিব যদি আনিব খোজো কোনোবাটো হয়তো একেবাৰে বয়স হৈ গৈছে চিকিৎসাৰ প্ৰয়োজন হ'ব গতিকে সেইটো দৃষ্টিৰ পৰাহে মানে মই কৈছিলোঁ সেই দৃষ্টিভংগীৰ হেৰিৰ পৰা যে তাৰ কাৰণে এটা আমাক ৰিফিউজৰ প্ৰয়োজন হৈছে আৰু ৰিফিউজটো এনি অফ দ্য ষ্টেটছ আটাই কিখনতে আমাৰ হাতী আছে গতিকে আমি সেইটো কৰিব পাৰোঁ কিন্তু আৰু এটা কথা আছে মই যিটো অৱস্থা দেখিছোঁ যে no one is really bothered about our elephants কোনো এখন ষ্টেটে আপুনি আজি চাওক আমাৰ যে মিজোৰাম অসম সীমান্তত ইমান কাজিয়া আমাৰ যে নাগালেণ্ড অসম সীমান্তত আমাৰ যে মেঘালয় অসম সীমান্তত আৰু সেই তাৰ ভুক্তভোগী কোন এই হাতীবোৰ কাৰণ সেই যিটো মানে কিমান কিলোমিটাৰ পৰ্যন্ত আমাৰ এটা ফৰেষ্ট থাকিব লাগে নহয় সেই তাত সেই ফৰেষ্টটোৱেই নাই আমি দেখিছোঁ ক'ৰবাত মনো কালচাৰ প্লেণ্টেশ্যন হৈছে ক'ৰবাত চাহ বাগান ক'ৰবাত ৰবৰৰ বাগান এনেকুৱা ধৰণৰ খালি চেগুন হাতীটো সেইবোৰ খাই নাথাকে গতিকে সিহঁতৰ আৱাস সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলোৱা হৈছে ইণ্টাৰ ষ্টেট কানেক্টিভিটিবোৰ নাইকিয়া হৈ গৈছে মানে কি কয় ডিষ্ট্ৰিক্ট কানেক্টিভিটিও ঠায়ে ঠায়ে নাইকিয়া হৈছে নগাঁও বা কাৰ্বি আংলঙৰ মাজত যিবিলাক কানেক্টিভিটি সেইবিলাক নাই তাত থকা ফৰেষ্টবোৰ ধ্বংস কৰা হৈছে তাত হয়তো সেই চেগুন ৰোৱা হৈছে চাচি গছ ৰোৱা হৈছে হাতীয়ে কি খাব ক'ত যাব চ' এইটো এটা সাংঘাতিক ডাঙৰ সমস্যা এই কথাটোৰ ওপৰত কিমান আপোনাৰ
মানে আপোনাৰ বহুত সময় নিউজ আহে নেশনাল গ্ৰীণ ট্ৰিবিউনেলৰ কিবা অৰ্ডাৰ আহে কোনো ধৰণৰ ইমপ্লিমেন্টেশন নাই একোৱেই নাই সেইকাৰণে মই কৈছো দে আৰ লিষ্ট বৰ্ডাৰ্ড মোৰ কথাটো হৈছে হাতীৰ মানুহৰ প্ৰতি কোনো শত্ৰুতা থাকিবই নোৱাৰে আৰু যে হাতীয়ে মানুহক আক্ৰমণ কৰিব কিবা কাৰণ থাকিব লাগিব অলৱেজ ফলো দি পলিচি অফ কোএক্সিস্টেন্স আমাৰটো আইতা ককাটো এটা তেনেকেটো পাৰ হৈ আছে হাতীৰ লগত জংগলৰ লগত থাকি আপুনি কিবা ক'ব বিচাৰিছিল মই শেষ মুহূৰ্তত এটাই কথা ক'ব বিচাৰো যে এতিয়া যিকেইটা হাতী বাচি আছে ধৰক এতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া একদম শক্তিশালী ভাৰতৰ প্ৰধানমন্ত্ৰী গতিকে তেখেতৰ লগত অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তথা বনমন্ত্ৰী ডাঙৰীয়াই আলোচনা কৰি অতি সোনকালে যিকেইটা হাতী বাচি আছে সেই গোটেইকেইটা হাতী অসমলৈ লৈ আনক যি পদ্ধতিতে নহওক কাৰণ মই কৈছোঁ যে মুখ্যমন্ত্ৰীয়ে কৰিম বুলি ক'লে একো কাম নাথাকে তেওঁ ইচ্ছা কৰিলে মই এটা উদাহৰণ দিলোঁ যে কোভিড কালত অসমৰ বহুত ল'ৰা ছোৱালী বাহিৰত আছিল তাৎক্ষণিকভাৱে তেওঁ যিকোনো পদ্ধতিৰে অসমৰ ল'ৰা ছোৱালীখিনিক আনিবলৈ পাৰিছিলে এতিয়া হাতীটো যিহেতু মাতিব নোৱাৰে তেওঁ যিহেতু আন্দোলন কৰিব নোৱাৰে যিহেতু তেওঁ মোবাইল ফোন ল'ব নোৱাৰে গতিকে তাৰ দুখ আমি বুজিছোঁ অতি সোনকালে মাননীয় মুখ্যমন্ত্ৰীদেৱে অনাৰ ব্যৱস্থা কৰিব লাগে অতি সোনকালে মানে যি পদ্ধতিতে নহওক অনাৰ ব্যৱস্থা কৰিব লাগে যিকেইটা হাতী বাচি আছে অসমৰ মানুহে হাতীক খুব ভাল পায় অসমৰ মানুহে হাতীক খুব মৰম কৰে মই জানো মুখ্যমন্ত্ৰী ডাঙৰীয়া নিশ্চয় এই বিষয়টো গুৰুত্ব সহকাৰে ল'ব আৰু এই মঞ্চৰ পৰাই কৈছোঁ যে অতি সোনকালে অনাৰ ঘূৰাই আনিব লাগে হয়কি আপোনাৰ পৰা সুধিব বিচাৰিম আপোনাৰ দাবী কি যিকেইটা হাতী বাচি আছে তামিলনাডু আমি নাজানো কিমান হাতী বাচি আছে বা আমাৰ হাতত এটা থুলমূল এটা ফিগাৰ আছে প্ৰায় 1100 হাতী অসমৰ বাহিৰলৈ ওলাই গৈছে বা তামিলনাডু চৰকাৰে উচ্চতম ন্যায়ালয়ত ক্ষমা কৰিব উচ্চ ন্যায়ালয়ত মাদ্ৰাছ উচ্চ ন্যায়ালয়ত এক এফিডেভিট দাখিল কৰিছিল য'ত তেওঁলোকে ক'ব বিচাৰিছে 127টা হাতী বাহিৰৰ পৰা তামিলনাডু ৰাজ্যত আছে তাৰে কিছু মন্দিৰত আছে কিছু হাতী 63টা হাতী কিছু হাতী ব্যক্তিগত ব্যক্তি বিশেষৰ সৈতে আছে দাবী উত্থাপন হৈছে যিকেইটা হাতী অসমৰ হাতী বাচি আছে সেইকেইটা হাতী অসমলৈ লৈ আহিব লাগে বা সেইকেইটা হাতীক এক সুৰক্ষা প্ৰদান কৰিব লাগে এক আশ্ৰয়স্থলী প্ৰদান কৰিব লাগে চিকিৎসাৰ যদি প্ৰয়োজন সেই চিকিৎসা প্ৰদান কৰিব লাগে আপুনি কি ক'ব বিচাৰে একদম নিঃসন্দেহে তাৰমানে আমি যদি মানৱীয় দৃষ্টিকোণৰ পৰা আমি যদি চাওঁ বা আমি যদি অকণমান চাওঁ যে দেখিম যে অসমৰ পৰিৱেশত যিকেইটা হাতী ডাঙৰ দীঘল হৈছিল সেই পৰিৱেশটো তামিলনাডুৰ নিচিনা এখন চহৰত সেই পৰিৱেশটো পাইছেনে হাতীকেইটাই প্ৰথম কথা হিচাপে সেইদৰেই হাতীকেইটাক আমি এটা মনোকষ্ট দিছোঁ কাৰণ আৰু সেইমতে হাতীৰ যিখিনি প্ৰয়োজনীয় খাদ্য বা ৰুটিন যিটো হেল্থ চেকআপ হ'ব লাগে মাজে মাজে যিহেতু পোহনীয়া সেইবিলাক কেতিয়াও পোৱা নাই এতিয়া সেইকাৰণে আমি আমাৰ দাবী নিঃসন্দেহে মানে তেওঁলোকৰ বাবে সেই ব্যৱস্থাখিনি কৰিব লাগে আৰু অসমলৈ ঘূৰাই অনাটো বিচাৰোঁ আৰু শেহতীয়াকৈ এটা কথা মই সংযোগ কৰিব বিচাৰোঁ আমাৰ শ্ৰদ্ধাৰ নাথ ডাঙৰীয়াই কৈছে যে আমাৰ হেবিটেট আমি আৰু এইবিলাক বনাঞ্চলবিলাক যি অবৈধ দখলকাৰী আছে সেইবিলাকৰ পৰা মুক্ত কৰিব লাগে তাৰ সমসাময়িকভাৱে আমি এটা কথা আমি সকলোৱে জানো আচলতে হাতী এটা পৰিভ্ৰমণ কৰা জন্তু যি প্ৰায় 200 কিলোমিটাৰলৈকে যোৱাৰ ৰেকৰ্ড আছে তো হাতীৰ অসমৰ হাতীবিলাকৰ প্ৰধানত সমস্যা হৈছে তেওঁৰ হাতীৰ যিটো কৰিডৰ যিটো ৰাস্তাবিলাকে যায় সেই কৰিডৰবিলাক আবদ্ধ হৈ গৈছে যদি আমাৰ যিসকলে কৰিডৰৰ ওপৰত তেওঁলোকে ৰিচাৰ্চ কৰিছে সেই ব্যক্তিসকলৰ লগ লাগি যদি হাতীৰ কৰিডৰসমূহ আমি উদ্ধাৰ কৰিব পাৰোঁ তেতিয়াহ'লে হাতী মানুহৰ সংঘাত কিন্তু যথেষ্ট কম হ'ব বুলি মোৰ এটা বিশ্বাস হয় মই অনুষ্ঠান সামৰিব লাগিব সাৰ মৰ্মটো হৈছে হাতী মানুহৰ সংঘাত এনেই নহয় ইয়াৰ কাৰণ থাকে হাতীৰ কৰিডৰবোৰ আমি উদ্ধাৰ কৰিব লাগিব বনাঞ্চল যি ধ্বংস হৈছে সেই বনাঞ্চল আমি উদ্ধাৰ কৰিব লাগিব বা যিবোৰ অঞ্চলত হাতী আশ্ৰয়স্থলী সেই আশ্ৰয়স্থলীবোৰ উদ্ধাৰ কৰিব লাগিব আৰু মূলতঃ হৈছে প্ৰধান কথাটো হৈছে কেৱল এটা হাতীয়ে নহয় জয়মালাই নহয় যি তামিলনাডু চৰকাৰে মাদ্ৰাছ হাইকোৰ্টত এফিডেভিট যোগেদি তথ্য দাখিল কৰিছে মাদ্ৰাছ চৰকাৰে কোৱা মতে অৰুণাচল আৰু অসমৰ প্ৰায় 63টা হাতী বন্দী হৈ আছে কিন্তু এই তথ্য আৰু বেছি হ'ব পাৰে ইতিমধ্যে 1100 হাতী আপুনি যোৱাৰ কথা ক'লেই তাৰে 31টা হাতী অসমৰ 31টা হাতী বিভিন্ন মন্দিৰত আছে জয়মালাক দেখা পালোঁ জয়মালাৰ যি অত্যাচাৰ সহিবলগীয়া হৈছে সেয়া দেখা পালোঁ মাদ্ৰাছ হাইকোৰ্টৰ কিছু নিৰ্দেশ প্ৰদান কৰিছে সেই নিৰ্দেশ কিন্তু এতিয়াও ফলপ্ৰসূ হোৱা নাই বা সেই নিৰ্দেশৰ যি কাৰ্যকৰীকৰণ হ'ব লাগিছিল সেয়া হোৱা নাই বা এক যি জৰীপ হ'ব লাগে তামিলনাডুৰ সেই জৰীপ ইতিমধ্যে এতিয়ালৈকে হোৱা নাই গতিকে সেই পদক্ষেপবোৰ আমি লোৱাটো প্ৰয়োজন আৰু সংবাদ মাধ্যমত যদিও সচৰাচৰ সেই এনিমেল ৰাইটছৰ কথা সচৰাচৰ পতা নহয় কিন্তু আমি এটা অৱকাশ পাইছোঁ জয়মালাক দেখি আমি বিচলিত হৈছোঁ তাৰ কাৰণে এই আলোচনাটো কৰিছোঁ আৰু দাবী উত্থাপন হৈছে কেৱল জয়মালাই নহয় অসমৰ পৰা যি হাতী তামিলনাডুলৈ গৈছে বা ধৰ্মীয় উদ্দেশ্যৰ আছিলালৈ সেই হাতীবোৰক মগনীয়া কৰিছে সেই হাতীবোৰ আমি ঘূৰাই আনিব লাগে আৰু হাতীবোৰক আশ্ৰয়স্থলী প্ৰদান কৰিব লাগে বিভিন্ন উপায় আছে সেই আশ্ৰয়স্থলী নিৰ্মাণ কৰা যি চিকিৎসা প্ৰয়োজন সেই চিকিৎসা আমি প্ৰদান কৰিব লাগে তাৰ লগতে বাইদেৱে মুবিনা আক্তাৰে কোৱাৰ মতে ময়ো ক'ব বিচাৰিছোঁ আমি যদি চকু পানী টুকিছোঁ জয়মালাক দেখি আমিও ইয়াতে কিন্তু নিজকে নিজৰ শুধৰণি কৰিব লাগিব
যধে মধে আমি যি দৃশ্য দেখা পাওঁ হাতী ওলালেই বন্দুক লৈ আছাম যায় বা হাতী মানুহৰ সংঘাতৰ সময়ত এই হাতীটোক অত্যাচাৰ কৰি যি পাশবিক আনন্দ sadistic pleasure মানুহে লাভ কৰে সেয়া অন্ত পেলাব লাগিব তেতিয়াহে হাতী আৰু মানুহে কোএক্সিষ্ট কৰিব লাগিব এই পৃথিৱীখন কেৱল মানুহৰ নহয় পৃথিৱীখন হাতীৰ বা অন্য জীৱ-জন্তুৰ প্ৰতিটো জীৱ-জন্তুৰ এই পৃথিৱীখনত থকাৰ অধিকাৰ আছে আৰু মানুহ যেতিয়া জীৱশ্ৰেষ্ঠ সেই অধিকাৰ সুনিশ্চিত মানুহে কৰিব লাগিব প্ৰিয় দৰ্শক এই খণ্ডটো ইয়াতে সামৰণি মাৰিছো বিৰতিৰ পিছত অন্য এটা খণ্ডলৈ আপোনালোকৰ ওচৰলৈ আহিম মোৰ সৈতে সংযোগ হোৱাৰ কাৰণে নাথ ডঙৰীয়া দিলীপ নাথ মুবিনা আক্তাৰ দিব্যজ্যোতি শইকীয়া তিনিওকে ধন্যবাদ জ্ঞাপন কৰিছো So, এইবাৰ এটা অন্য বিষয় অক্সফোৰ্ডৰ পৰা অসমৰ এখন স্কুললৈ কিছুমান শিক্ষাৰ্থী আহিছে কিয় আহিছে অসমৰ সেই বিদ্যালয়খনত তেওঁলোকে শিক্ষা প্ৰদান কৰিছে এই যিসকল শিক্ষক অক্সফোৰ্ডৰ পৰা আহিছে এনে এটা সময়ত আহিছে যি সময়ত আমি চৰকাৰী স্কুল বন্ধ কৰাৰ কথা এক প্ৰসংগ উত্থাপন হৈছে চৰকাৰী স্কুল বন্ধ কৰিব বিচাৰিছে তেনে সময়ত অক্সফোৰ্ডৰ পৰা কেইজনমান শিক্ষাৰ্থী আহি অসমৰ চৰকাৰী বিদ্যালয়সমূহত শিক্ষা প্ৰদান কৰি আছে সেই অক্সফোৰ্ডৰ ছাত্ৰ-ছাত্ৰী শিক্ষাৰ্থী যিকেইজনে শিক্ষকৰ ভূমিকা লৈছে অসমত তেওঁলোকৰ সৈতে এক আছুতীয়া সাক্ষাৎ গ্ৰহণ কৰিছিল আমাৰ ডেপুটি এডিটৰ নিলয় ভট্টাচাৰ্যই চাওঁ আহক তেওঁ কি ক'লে এই অক্সফোৰ্ডৰ মেধাৱী ছাত্ৰ-ছাত্ৰীসকলে যি সময়ত অসমৰ বহু স্কুল বন্ধ কৰি দিয়া হৈছে বা এমালগেমেশ্যন কৰি দিয়া হৈছে বা একত্ৰিতকৰণ কৰা হৈছে যেহেতু স্কুলবোৰত হয়তো শিক্ষকৰ সংখ্যা কম নহয়তোবা ছাত্ৰ-ছাত্ৰীৰ সংখ্যা কম নতুবা স্কুলখনৰ ফলাফল খুব বেয়া তেনেস্থলত স্কুলবোৰ বন্ধ কৰি দিয়া হৈছে যাৰ সমৰ্থনত বহু আছে আৰু কিছুমানে তাৰ প্ৰতিবাদো কৰিছে তেনে সময়ত মই গুৱাহাটীৰ এনে এখন স্কুলত আছোঁ যিখন স্কুলত সুদূৰ যুক্তৰাষ্ট্ৰৰ পৰা লণ্ডন বিশেষকৈ অক্সফোৰ্ড ইউনিভাৰ্চিটিৰ পৰা 4 গৰাকী ইণ্টাৰ্ণ আহিছে বা তাৰ ছাত্ৰ-ছাত্ৰী আহিছে ইয়াত আহি স্কুলখনত পঢ়াবলৈ নামবোৰ খুব কঠিন মোৰ সৈতে আছে তেখেতসকল ইয়েছ ফাৰ্ষ্ট আইড লাইক টু নো ইয়ৰ নেম My name is Abby. Abby O'Gorman. A-B-E-Y A-B-B-Y. A-B-B-Y Abby right so like you have come all the way from Oxford so what are you pursuing in Oxford what you're studying out there Physics and philosophy. and why all the way from Oxford to a place called Pamohi in Guwahati and to a school called Akshar why so I thought it would be a good experience, good opportunity to learn some teaching, and an opportunity to travel around India and see it. this is for the first time in Guwahati Assam Yes. now what did you teach out there these students out here what did you teach and how did you teach So I taught some English and also organised a science show. So I showed the students some experiments and then we mostly use household items to do these experiments and then we kind of explain them using basic scientific concepts. Yeah. was it easy teaching them did they understand you or were you comfortable making with your kind of English making them understand things Yeah, I think it took some time, but we learned to kind of understand each other and it was helpful that they were older students, so their English was better. their English is better right মোৰ সৈতে আন এগৰাকী আছে প্ৰথম গৰাকী ফিজিক্স আৰু ফিলচফিত তেখেতে স্নাতক কৰি আছে অক্সফোৰ্ড ইউনিভাৰ্চিটিৰ পৰা ইয়াত পঢ়ুৱাবলৈ আহিছে 6 মাহ ধৰি 6 সপ্তাহ ধৰি পেলাই ইয়াত আছেহি আৰু 6 সপ্তাহ তেখেতসকলে ইয়াৰ যিসকল ছাত্ৰ-ছাত্ৰী আছে তেখেতসকলক বহু কেইটা ছাবজেক্টত পঢ়ুৱাইছে মোৰ লগত আন এগৰাকী আছে ইয়েছ হোৱাটছ ইয়ৰ নেম Kelsey right Kelsey like in London in Oxford what are you pursuing I study geography. and out here also you're teaching geography It's kind of geography, so taking multiple classes, doing English, some maths, bits of science, and then my personal project is focused on plastic recycling, so linking the sustainability aspects of my degree to kind of more social initiatives. How do you find the concept of the school? Like you bring plastics out here and you don't need to give fee. That is the fee for the school. How do you like the concept of like education with plastics? I think it's a really innovative model in that you're teaching students to be environmentally aware from a very young age, and then we've now furthered that by trying to use the plastic waste and linking it with business skills. So we're linking the environmental concepts of plastic pollution and also linking it to social initiative to try and... Okay, that is what you taught out here. What did you learn from here? Because you yourself still are a student. Yeah, I'm very lucky to have had the opportunity to come here. I've learned a lot. And we've made mistakes, and me and the students, we're still figuring out how to use the machines, for example, what goes wrong, what goes right, and kind of just learning what the best way to approach that is and how and who we can sell the products to. So it's been really rewarding for me as well. I've learned a lot from just being here.
ইয়াত অধিকাংশ যিসকল ছাত্ৰ ছাত্ৰী আহিছে ইয়াত শিক্ষক বৰ্তমান শিক্ষকতা কৰিবলৈ বা ইণ্টাৰ্ণ কৰিবলৈ বা ইয়াৰ ল'ৰা ছোৱালীবোৰ শিকাবলৈ তেখেতসকল সকলোৱে কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এজন মোৰ সৈতে আছে তেখেত কানাডাৰ পৰা so you are basically from Canada pursuing your studies in Oxford right so Canada to Oxford now to Guwahati that's right what brought you out here like what did you think when you left Oxford and you were there scheduled for a place called Guwahati and here you needed to teach students like did you have any map work done did you have any schedule done that once I go there this is what I'll be teaching or when you landed here you improvised things well it depended a little bit so they did tell me that I was going to be teaching like robotics and computer programming and then once I got here they gave me like the tools the actual robotics kits and the details of exactly what they wanted me to teach the students did they learn robotics They did, yeah. All the students can program a remote control car as well as several other projects. They're doing quite well. Did they make remote control car? They did make remote control car, yeah. They built it with the actual robot and then they went online to write coding to design how it would work. Let me ask you one thing, like this kind of experience, this 6 weeks of experience that you gathered from here, is it a part of your graduation curriculum? You need to do this, or like on your own you volunteered and you came down here? No, this is not part of the curriculum. This is like a volunteer thing. But I think that it is very useful for my degree because learning more about computer programming and things like that, those are things that I actually use in my degree, and it's been helpful for me to learn more about it as well. মোৰ সৈতে এখেত আছে অকমান অসমীয়া পাৰে ক'ব you have learned in Tits and Bits Assamese right what are the Assamese you have learned so I can say how are you so ki khobor or apuna balne which is then like bal to reply is good I can say ki kriyase and then like keimanaki things like that so that's been very helpful just doing a few little phrases to communicate with the students and they love it when I try. And then we also had, when we had a little bit of spare time, I asked them to teach me. What did they teach you? So they taught me a few of those that I just repeated, some numbers for maths. Like counting if I do? Yeah, so 1 4? ek, dui, tini, sari, pass. And it's like soy, hat, at, no. Do. Yeah. Done. 1 to 10 is done. Yeah. It's মানে পাৰিছে তেখেতে মোটামুটি অসমৰ গোটেই অঞ্চলতে ফুৰিব পাৰিব কি খবৰ কেনেকুৱা ভাত খাব দিয়া দাইল ভাত আৰু এই 1 পৰা 10 যেতিয়া হিচাপ পাৰিছে আৰু 6 সপ্তাহমান থকা হ'লে ভাল অসমীয়া ক'ব পৰা যায় another 6 weeks you would have been able to speak fluently Assamese right মোৰ সৈতে আন এজন আছে yes brother tell me your name I'm Joe Joe yes right Joe you get this character in animation films and all. I do? No, yeah. Okay. So, like, what did you teach out here? So, the same as everyone else, I was teaching English and maths and some other things, but my main project was a badminton tournament. So, we taught the kids at this school and... It's physical badminton? Yeah. So, this school is a government school, and I was in each for about half the time. And so, we taught them badminton, the rules, technique, and at the end, we had a big badminton tournament just on Monday. Who won? Some kids from Akshar won actually. There was a team, PETA and Rahul, they're called. They won. But the best player was from Pankaj from Rajdhani. So it was a good mix. It was good competition, good level. You play badminton? Yeah, I played quite a lot. I used to play a lot at school. So I played for my school when I was a kid. But less so now. I play more squash now. But I still play a bit when I can. Yeah. Right. What notion did you have when you actually were coming down to Guwahati, and while you leave Guwahati, what are the memories you take back home? Yeah, so I didn't really know massively what to expect from India or from Assam, from Guwahati. So I was sort of coming with an open mind and trying to take what I could from it. And I think that's a good way to approach it. And I definitely take a lot from it. I think kids are very enthusiastic. I think I've taught in other places before, and I think you see kids everywhere eager to learn, quick to learn. So that's something that I'll really take with me. If you give the kids the space and the encouragement and good teaching, they'll learn wherever they're from. I think that's something really important. And I also take back just the friendliness, the openness of people at the schools or just people in Guwahati generally. People being very welcoming, very kind to us. Yeah, it's been a really good experience.
অক্সফৰ্ডৰ এই 4জন ছাত্ৰ ছাত্ৰীৰ একেটাই কথা যে গুৱাহাটীত আহি তেখেতসকলৰ খুব ভাল লাগিলে তেখেতসকলে এনেকুৱা এটা মুক্ত পৰিৱেশত ল'ৰা ছোৱালীৰ মাজত থাকি তেখেতসকলক পঢ়ুৱায় আৰু তেখেতসকলে যি জানে তেখেতসকলে যি আহৰণ কৰিছে বা যি সেই পাশ্চিমীয় যি এটা শিক্ষা প্ৰণালী আছে সেই প্ৰণালীত যিখিনি ভাল গুণ আছে সেইখিনি গুণ ইয়াৰ ছাত্ৰ ছাত্ৰীক তেখেতসকলে দি গৈছে 6 সপ্তাহ মাত্ৰ আছিলে যদি আৰু দীৰ্ঘকালীন থাকিলে হয় তেতিয়াহ'লে হয়তো আৰু বহু তেনেকুৱা আৰু তেখেতসকলৰ যি বিদ্যা আছে সেইখিনি আৰু ইয়াত দিব পাৰিলে হয় বা এই ল'ৰা ছোৱালীসকল কণ ল'ৰা ছোৱালীবোৰো তেখেতসকলে ইয়াৰ পৰা বহুত লাভান্বিত হ'লে হয় Did you stay confined to the school itself or did you move around the city also? If yes, where did you go? Oh, you mean just for like visiting different places? Yes, right. Yes, we did visit a few places. We went to the river. We had a river cruise. Brahmaputra cruise korise? Yeah, and we explored some of the. We went to the Fancy Bazaar as well. Fancy Bazaar dekhise. Did you eat anything out there? I don't think so. No. No. Did you try the street food out here? We did try some. Yeah. What did you have? We had pani puri. Pani puri. Puska sobe khai. Jiye hai puska khai. London to puska famous hai jan paisu. Aru? Sorry. What else? Did you visit Kamakhya Mandir? I did not visit. No. You did visit Kamakhya? Kamakhya ekhat juan asile ekhat hokol Kamakhya gosli. You visited Kamakhya temple? Yeah, so me, Abby and Joe visited. We didn't go inside because it was quite busy, but we just went to the grounds and walked around the grounds. You went inside the premises of the temple? Yeah, but not into the actual temple itself. Inside you didn't go? No, we didn't go into the temple. Okay. So how was it? Yeah, it was nice to experience that side of the culture here and to see how people like treat a site like that and how much it means to them. And then it was just a really nice cultural experience. So I think it was something we wanted to do before we left. What did you take back when you go? From in general or just the temple? No, in general. From the school, from the city, your experience out of what did you take back? It was like Joe just said, it's an amazing experience. I've learned so much. I've been very lucky to be here. So like the kindness of people, just talking to people, it's a completely different way of life, and it's been very nice to have a chance to experience that and learn the differences. For like get to knowing the students, getting to know the staff, and how there's many different lives here, and everyone has their own way of living. But everyone's been really lovely and welcoming, and had some really interesting chats with people. So it's nice. How about you? I think the biggest thing I've learned from this experience is to be more laid back, more flexible with things. Yeah. It's because of the place laid back? Yeah, everyone seems a bit more laid back, like less time to plan things, but it all gets done anyway, so it's fine. Yeah, I think sometimes people in the UK can be quite uptight and. Out of 4 of you, whom did the student accept the most? It's a biased question. All of I don't know. All of you, he must be the most adorable one, tall guy. Maybe. তেখেতসকলে আজি যাবগৈ 6 সপ্তাহ অক্ষৰ স্কুলত আছিল এখন স্কুলৰ বিশেষ যি এটা ক্যাৰেক্টাৰিষ্টিক হ'ল সেইটো হ'ল যে এই স্কুলখনলৈ কোনো মাছুল দিব নালাগে প্লাষ্টিকৰ বটল আৰু প্লাষ্টিকৰ পেলনীয়া হবু লৈ আহি স্কুলখনত জমা দিব লাগে আৰু এই স্কুলখনত সেই প্লাষ্টিকবোৰ ৰিসাইকেল কৰা হয় আৰু সেই ৰিসাইকেল প্লাষ্টিকৰ পৰা ফুলৰ পটছ আৰু অন্য সামগ্ৰী বনোৱা হয় সো সেই প্লাষ্টিকেৰে মাছুল দিয়া স্কুলখনত তেখেতসকলে আহিছিল অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা য'ত তেখেতসকলে গ্ৰেজুৱেশ্যন কৰি আছে ইয়াত আহি 6 সপ্তাহ থাকিল আৰু 6 সপ্তাহ আহি ইয়াত তেখেতসকলে পাঠদান কৰিছে কিছুমানে ফিজিক্সত পঢ়ালে কিছুমানে জিওগ্ৰাফি পঢ়ালে কিছুমানে ফিলচফি পঢ়ালে কিছুমানে অংক আৰু ইংৰাজী পঢ়ালে লগতে বেডমিণ্টন খেলাবলৈ শিকালে আসলতে শিক্ষা আৰু শিক্ষক এই টিচিং কৰাটো বা শিক্ষাদান কৰাটো এটা মহৎ কাম আৰু ল'ৰা ছোৱালী আৰু শিক্ষকৰ মাজত যদি সম্বন্ধটো সদায় ভাল হৈ থাকে তেতিয়াহ'লে এখন স্কুল কেতিয়াও বন্ধ হৈ যাব নোৱাৰে স্কুলখন সদায় আগুৱাই যাব